Hello, dear students. Exam ahi pale. Porohi amar bio exam, right? And ami aji try korim je bio 50% aji cover koru and next 50% kali cover korim. মই ইয়াত ফার্স্টলি কব বিচাৰো কি দিস ইজ আ ৰিভিজন ক্লাছ তো ইয়াত তুমি সব বস্তু ডিটেইলছত নোপোৱা এন্ড মই এনসিইআরটি এই কাৰণে ইউজ কৰিছো বিকজ আই নো দ্যাট মোস্ট অফ ইউ হ্যাভ ইয়োর এনসিইআরটিজ উইথ ইউ এন্ড মোস্ট অফ ইউ আর স্টাডিং ফ্রম দি এনসিইআরটি তো এই কাৰণে আমি এনসিইআরটি পঢ়াই বস্তুখিনি কভাৰ কৰি যাম ঠিক আছে এন্ড বহুতাৰ এনসিইআরটি অলৰেডি হাইলাইটেড হ'ব আন্ডাৰলাইন হ'ব মইও ইয়াত আন্ডাৰলাইন কৰি যাম কি ইম্পৰ্টেন্ট পাৰ্ট হয় আৰু চ্যাপ্টাৰটো আমি প্ৰগ্ৰেছ কৰিম conceptually শেষ কৰিম but beyond NCERT আমি একো না যাও at the same time এইটো চ্যাপ্টাৰৰ পৰা কি previous year question আহিছে last 5 to 10 years ত সেই বস্তুখিনি মই জাগাই জাগাই তোমালোকক কৈ যাম আৰু আপকামিং এক্সামত পৰহি দিনা কি আহিব পাৰে হেতু মই কৈ গৈ থাকিম ঠিক আছে সো লেটস স্টার্ট কি কথা কোৱা আছে ফার্স্ট পেজ তোমালোকে পেজ মোৰ লগত উলাই লব পাৰা এন্ড মোৰ লগত একেলগে পঢ়ি যাব পাৰা মই NCERT খন ৰিডিং মাৰিম বাট প্লিজ ফোকাস অন দ্য থিংস দ্যাট আই এক্সপ্লেইন ওকে not just NCERT এনে ৰিডিং মাৰি অসমীয়া ট্ৰান্সলেট কৰি দিলো হেতু কাম নকৰো মই ইয়াত বস্তুখিনি এক্সপ্লেইন কৰিব ট্ৰাই কৰিম অলপ ভালকৈ হেখিনি এক্সপ্লেনেশন পাৰ্টটো ভালকৈ শুনিবা তেতিয়া তোমাৰ গোটেই চ্যাপ্টাৰটো হৈ যাব alright so কৈছে as you are aware humans are sexually reproducing organism and viviparous মানে কি what is viviparous viviparous का मतलब होता है जो खुद अपने बच्चे को पैदा कर सकते हैं they don't lay eggs directly giving birth to the young ones okay so humans can do that in fact mammals can do that at large sub mammals এনেকা কৰে এটা ইভেন্টস গিটাৰ কথা ইয়াত লিখা আছে ঠিক আছে তো ইভেন্টস গিটাৰ কথা আমি অলপ ডিসকাস কৰো ইভেন্টস মানে তুমি গুটে চ্যাপ্টাৰটো যেটা প্ৰগ্ৰেছ কৰিবা আমি কেনেকা প্ৰগ্ৰেছ কৰিম তো ফার্স্টলি হ'ব তোমাৰ গেমিটছৰ ফৰ্মেশন that is gametogenesis गैमीट और फॉर्मेशन दैट इज गैमीटोजेनेसिस गैमीट्स कैसे बनता है वो हमें देखना है ठीक है मेल गैमीट फीमेल गैमीट को अलग अलग देखेंगे उसके बाद ये गैमीट ट्रांसफर होगा यूजुअली मेल विल पुट इट इनसाइड द बॉडी ऑफ द फीमेल दैट इज नोन एज इनसेमिनेशन ঠিক আছে ইনসেমিনেশন ইনসেমিনেশন হোৱাৰ পিছত মেল গেমিট ফিমেল গেমিটক লক কৰিব ফিউজন হ'ব दैट इज नोन एज फर्टिलाइजेशन that is known as fertilization events of fertilization or উপৰতো এটা বহুত common boards or question আছে আমি ডিসকাস কৰিম after fertilization it will lead to the formation of the first cell that is zygote and zygote further development কৰিব during the course of development এটা stage আহে যাক আমি কওঁ blastula stage or the blastocyst তে blastocyst or formation হয় 16 cell পাৰ কৰাৰ পিছত এই ব্লাস্টোসিস্টটো গৈ পেলাই কি কৰিব ইউটেৰাছৰ ভিতৰত এমবেড হৈ যাব সোমাই যাব তে সোমাই যোৱাটোক আমি কওঁ ইমপ্লান্টেশন এন্ড তাৰ পিছত পুৰা প্ৰেগন্যান্সি পিৰিয়ডটো চলি থাকিব দ্যাট ইজ দা gestation period which is you know that it is 9 months in case of human 9 months plus minus 7 days from the last menstrual cycle and gestation period के बाद जब बच्चा fully develop हो जाएगा चाइल्ड डिलीवरी जाकर हमें पर्चुरेशन बोली को एंड देन माँ बच्चे को 2 साल तक अप्रोक्सीमेटली दूध पिलाती है दैट इज लैक्टेशन सो दिस इज हाउ इट विल एंड ओके तार उपरि जोंतो रिप्रोडक्टिव इवेंट्स হয় মেল অর বা ফিমেলৰ হেতু পিউবাৰ্টি টাইমত স্টার্ট হয় পিউবাৰ্টি ইন কেস অফ মেল it is around 12-13 years in case of India if I talk it geographical area বেলেগ বেলেগ হ'ব পাৰে and ফিমেলৰ ক্ষেত্ৰত 1-2 বছৰ কম ধৰা 11-12 বছৰ আমি কোন ফিমেল অলপ জলদি ম্যাচিউৰ হয় তো ফার্স্ট পিরিয়ড যোনটো হয় আমাৰ অসমত এটো সেলিব্ৰেট কৰে তোমালোকে ভালকে জানা তো we arrange some wedding kind of a situation when the girl gets her first period right so that is there and one more thing that is mentioned over here is that মেলৰ ক্ষেত্ৰত স্পাৰ্ম কন্টিনিউয়াসলি বনি থাকে বুঢ়া হোৱাৰ পিছতো বনি থাকে the spermatogenesis continues till old age but in case of female the follicles will মানে ফলিকুলাৰ এট্ৰেচিয়া হয় ন মানে ফলিকলস বিলাক কি হয় যোনটো তোমাৰ আলটিমেটলি আমি পঢ়িম ওজেনেসিছত হেতু শেষ হৈ গৈ থাকে তো এই কাৰণে ফিমেল এজনী মেনস্ট্ৰুৱেল সাইকেলটো তোমাৰ কব পাৰে around 45 to 50 years কিছুমানৰ 55 হ'ব পাৰে at that age group menses বন্ধ হৈ যায় she can no longer get pregnant that's a different thing that 35 or পিছত pregnancy এনেও complications থাকে ঠিক আছে ভাল quality eggs গুছি যায় the problems of having a genetically disorder থাকা বাচ্চা ডাউন সিনড্রোম वगैरह বাচ্চা বাঢ়ি যায় chances बढ़ी जाए when they are older right
anyways, so now let's start with the male reproductive system. তো male reproductive system প্ৰথম কথাটো ক'ত পোৱা যায় তে এই ৰিজনটোক আমি pelvis region বুলি কওঁ এইটো ৰিজন হ'ল pectoral shoulder region আৰু hip regionটোক আমি pelvis region বুলি কওঁ তো male reproductive organs টো তুমি pelvic regionতে পাবা কি কি আছে male reproductive system তো firstly you should know that the main one is the testis singular TIS plural TES testis to main হয় testis to testis to main আমি কিয় কৈ আছো testis of main আমি এই কাৰণে কৈ আছো because testis এ sperm বনাওতে help কৰে আৰু testis also you will find here that it has certain cells which make I'll name the cells in a while so it has certain cells which will make up the male hormone that is the testosterone testosterone কোনে বনায় testis ঠিক আছে তো এই কাৰণে testisক আমি main reproductive organ বুলি কওঁ okay then apart from that you have some accessory ducts the helping ducts glands কিছুমান accessory glands আছে আৰু external genitalia external genitalia মানে যিখিনি বস্তু তুমি বাহিৰৰ পৰা দেখা পোৱা whatever you can see from the outside that is the external genitalia okay so we'll talk about them accessory ducts accessory glands and everything now ইয়াত কিছুমান কথা মেনশন আছে আৰু তাত মই চোৱা কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চনছ নোট কৰি দিছো আমি আনসাৰ কৰিম এইকেইটা ঠিক আছে testis to কোত আছে প্ৰথম কথা this is the difference between testis and ovary so testis is present outside you can see this bag like structure inside this testis is present this bag like structure is known as scrotum this bag like structure is known as scrotum now the question arises why কিয় এইখিনি পাৰ্টত লিখা আছে ধুনীয়াকৈ লিখা আছে চোৱা বাহিৰত হলে কি হ'ব এবডমেনৰ ভিতৰত টেম্পাৰেচাৰটো হাই থাকে বডি টেম্পাৰেচাৰৰ নিচিনা থাকে there is around 37 but sperm বনাবৰ কাৰণে around 2 to 2.5 ডিগ্ৰী সেলসিয়াস কম হ'ব লাগে যেহেতু 2 to 2.5 ডিগ্ৰী সেলসিয়াস কম হ'ব লাগে সেই কাৰণে টেস্টিসটো এক্সট্ৰা এবডমিনাল হয় এবডমিনৰ বাহিৰত স্ক্ৰটামত থাকে বুজি পালা ঠিক আছে তাৰ পিছত কিছুমান বস্তু ফ্যাকচুয়াল হয় অলপ মনত ৰাখি লবা যদি ফিল ইন দা ব্ল্যাঙ্কস আহি যায় टेस्टिस और शेप तो कहने का अंडा जैसा ओवल होता है लेंथ कितना है 4 to 5 सेंटीमीटर विड्थ कितना है 2 to 3 सेंटीमीटर तो 2 3 4 5 4 5 इज लेंथ एंड 2 3 इज विड्थ लेंथ इज ग्रेटर देन विड्थ ऐसे याद रख लियो ठीक है then it is said that testis is covered by a dense covering নাম লোৱা নাই এটো actually connective tissue covering থাকে টিউনিকা এলবুজিনিয়া কভারিং আৰু কভারিং বহুত ডাল আছে एक्चुअली তিনটা সাইড হেতু না যাও আমি হা তোমালোকে বাস জানিলে হল এটা কানেক্টিভ টিস্যু ডেন্স কভারিং থাকে তোমালোকৰ লেভেলত হিমানে কাফি उसके बाद testis has around 250 compartments this part is important 250 compartments 250 এই কম্পার্টমেন্ট কিটাক আমি কও টেস্টিকুলার লবিউলস माने तुम्हें जो टेस्टिस सबा या इधर तुमको बहुत सारा कमरा मिलेगा एक्चुअली ये बाहर का ही जो लेयर है ना ऐसे अंदर आ जाता है ऐसे तो इट फॉर्म्स दोस rooms okay those are known as the testicular lobule eta lobular ভিতৰত আমি দেখা পাও কিছুমান highly coiled tube each lobule may have 2 or 3 these are known as seminiferous tubules okay 1 to 3 বুলি লিখা আছে NCERT usually 2 আৰু 3 দেখা পাও ঠিক আছে NCERT 1 to 3 কৈছে আমি 1 to 3 এ কম so each lobule contain 1 to 3 highly coiled seminiferous tubule and this seminiferous tubule ইয়াত তোমাৰ sperm টো বনে sperm production to याद है तार पिছত আগবাড়ি বাড়ি যায় ultimately penisৰ through দি ওলাই আহে যেতিয়া insemination হয় when the male is having sexual intercourse with his female partner in the end of the intercourse the ejaculation will take place and the sperm will go inside the body of the female but bone kot seminiferous tubules okay now each seminiferous tubule is lined by two types of cells one is the male germ cell jak ami spermatogonia বুলি কওঁ actually a male germ cell to cuboidal type of cells হয় and a cube like cells হয় and a2 तुम्हार basically development करी spermat convert है and दूसरा जो है that is the Sertoli cells को you can treat it like a mother जैसे हमार माए আমাক ভাত সাত খুৱাই পেলে আমাক খুৱাই তো Sertoli cells কি কৰে it provides nourishment to the developing sperm ঠিক আছে ইয়াত লিখা আছে আগৰ স্পাৰ্মেটোজেনেসিসত কমে মই যোনটো তোমাৰ মেল জার্ম সেল আছিল এই মেল জার্ম সেলে মিয়োসিস কৰে মিয়োটিক ডিভিজনস কৰি পেলে ফাইনালি তোমাৰ স্পার্ম বনায় যোনটো আমি স্পাৰ্মেটোজেনেসিসত চাম while the Sertoli cells will provide nutrition to the germ cells so now another thing suppose মই কাটি পেলে চাই seminiferous tubules এনেকা দেখা পাবা কাটি চালে এনেকা দেখা পাবা
তো ইয়াত তোমাৰ এনেকা cuboidal cells থাকে যোনটোক আমি male germ cell বুলি কওঁ spermatogonium which will convert to sperm and these are the Sertoli cells the pillar like cells Sertoli cells अब बीच बीच में यहाँ पे कुछ कुछ cells है ये जो बीच बीच में जो cells है इसको बोलते हैं जो बीच में है ना মাজত আছে কাৰণে কি নাম কয় interstitial cells না interstitial cells লেডিক সাইন্টিষ্টৰ ওপৰত নাম পৰিছে interstitial cells of লেডিক বা লেডিক cells বুলিও ক'ব পাৰা এইটোৱে কি কৰে এইটোৱে মেল হৰমনটো বনায় এন্ড্ৰোজেন বনায় কোনটো এন্ড্ৰোজেন বনায় আমার এটা नाम মনত রাখিব লাগে टेस्टोस्टेरोन टेस्टोस्टेरोन वो हार्मोन है द मेल सेक्स हार्मोन जो मर्द को मर्द बनाता है अभी अगर तुम मुझे देख रहे हो और तुमको डाउट नहीं हो रहा है कि सर मेल है कि फीमेल है बिकॉज आई हैव सम मेल फीचर्स तुम्हार मार्क देखी पहले तुम्हारा डाउट ना है कि whether she is a he or a she you know that she is a she because she has some female features that is because of female hormones right so male hormones testosterone ये लेडिक सेल्स बनाता है टेस्टिकुलर हॉर्मोन्स कॉल्ड एंड्रोजेंस एंड्रोजेंस माने मेल सेक्स हॉर्मोन तार माঝে যোনটো মেইন হয় হেতু টেস্টোস্টেরন তার পিছত কৈছে other immunological competent cells are also present which is not relevant from your exam point of view তোমাৰ ইয়াত নাম সাম মেনশন কৰা নাই মই নিটৰ ষ্টুডেন্টছক কৈ দিও বাৰু বাট তোমালোকক নকওঁ ইয়াত এতিয়া লাষ্ট মোমেন্টত এইবিলাক কৈ লাভ নাই ঠিক আছে ওকে এটা ডাকছৰ ওপৰত আহিম বা তাৰ আগত তুমি এই কোৱেশ্চন কিটা চোৱা কি লিখিছে প্ৰথম কোৱেশ্চনটো লিখিছে that cells help to nourish the sperms answer is Sertoli cells aha question হয় আকৌ ৰিপিট কৰিব পাৰে কিছুমান কোৱেশ্চন এনেকা আছে দুই তিনিবাৰ ৰিপিট হৈছে তো মই ক্লাছত যি কোৱেশ্চন কৈ আছে এইটা একদম ফোকাস কৰিবা দেই যি পঢ়াই আছে এটোতো ফোকাস কৰিবা এন্ড মই আৰু এটা কথা কৈছো যদি লেকচাৰটো ষ্টাৰ্টিংৰ পৰা এন্ডৰ লৈকে এবাৰ শুনিলা না যদি 1.5x স্পীডতো যদি শুনিলবা তুমি কালি এক্সামৰ দিনা তুমি সৰি পৰহি দিনা এক্সাম পৰহি এক্সামৰ দিনা তুমি কিবা না কিবাটো লিখি আহিব পাৰিবা তুমি ফেইলটো নকৰা মই গ্যাৰান্টি দি ক'ব পাৰো you will not fail mark my word just study with me till the end হিমানখিনিয়ে কৰিব লাগে alright so interstitial cell or ladic cells কৈ দিলে এইটো কথা আচ্ছা next question কি দিছে functions of ladic cells or interstitial cells কি কলো এই মাত্ৰ the to produce the male sex hormones the male sex hormones are what androgens and if you mention testosterone the examiner will be very happy examiner বা ল'ৰাটো ছোৱালীজনীয়ে জানে ঠিক আছে তাত মোক ক্ৰেডিটস দিব নালাগে বাৰু তোমালোকে ডাইৰেক্ট আনসাৰে লিখিবা নাও কামিং টু দ্য ডাক এটা ইয়াত পুৰা ডাক সিস্টেম আছে পুৰা টিউব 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 দেখিছা তো কেইবাটা ডাক আছে হা কি কি ডাক্তৰ নাম এনসিইআরটি মেনশন আছে তো এনসিইআরটি ইজ মেনশন ৰেটিটেস্টিস ভাজা ইফাৰেন্সিয়া এপিডিডাইমিস এন্ড ভাজ ডিফাৰেন্স এইকেইটা এনসিইআরটি মেনশন কৰিছে বেসিক্যালি কি হয় এই সেমিনিফেরাস টিবিউলস আছিল ন মই ইয়াত দেখাই আছো তোমাক এইটো সেমিনিফেরাস এইটো তোমাৰ টেস্টিস ধৰি লোৱা ঠিক আছে these are the compartments তো ইয়াত তোমাৰ সেমিনিফেরাস টিবিউলস আছিল দুটা থাকে তিনটা থাকে ঠিক আছে তো এইকেইটা আগত গৈ পেলাই এনেকা এটা নেটৱৰ্ক জাল টাইপ বনাই দিয়ে যাক আমি কওঁ ৰেটিটেস্টিস ঠিক আছে তাৰপিছত এইটো ওলাই আহিব এইটো কম ভাজা ইফাৰেন্সিয়া তাৰপিছত কি হয় posteriorly যায় এই স্ট্রাকচারটোক আমি কওঁ এপিডিডাইমিস and then it will come out as vas difference and vas difference to abdomen or ফেলে যাব তোমাৰ যদি ইউৰিনাৰী ব্লাডাৰ আছে হেতুৰ ওপৰে এনেকা কয়েল কৰি আহে পিছফালৰ পৰা এক্সেসৰি গ্ল্যান্ডৰ মাজত এটা গ্ল্যান্ড আছে সেমাইনাল ভেসিকলৰ ডাক পায় আৰু দুটা মিলি পেলে কমন ডাক বনি যায় ইজাকুলেটৰী ডাক যোনটো আলটিমেটলি পেনিস হৈ পেলে ওলাই তো এনাটমিটো এনেকা চলে ভাই এনাটমিটো এনেকা চলে কি লিখা আছে the seminiferous tubules of the testis open into vasa efferentia retitestis mention করা নাই সোয়া through the আচ্ছা কৰিছে আগত কৰিছে sorry through the retitestis the vasa efferentia leave the testis and open into the epididymis located in the posterior surface of each testis পিছফালে থাকে দেই ইয়াত দেখিলে তুমি গম নাপাব মই কৈছো কোৱাটাম লিখাৰ টাইমতো কৈছো epididymis lead to vas difference that ascends to the abdomen যায় loops over the urinary bladder and it receives the duct from the seminal vesicle and open into the urethra as the ejaculatory duct. These ducts store and transport the sperm from the testis to the outside through the urethra. Final opening into হয় এটাকে আমি urethra বলি কওঁ actually পুরা টিউবটো ইউরেথ্রা দিস ইজ ইউরেথ্রাল মিয়াটাস এই গুটেটোই ইউরেথ্রা ইয়াত তোমাৰ প্রস্টেটিক ইউরেথ্রা আছে পিনাইল ইউরেথ্রা আছে এই গুটে লাস্টৰ পাইপ খিনিকে গুটেটোকে আমি ইউরেথ্রা বুলি কওঁ কিন্তু যোনটো উলোৱা যোনটো ফুটাটো হেতুক আমি কওঁ ইউরেথ্রাল মিয়াটাস ফাইনালি জৰ পৰা ওলাই and this is the common pathway for urine and sperm in case of male মেলৰ স্পাৰ্মো এটো জায়গা দি সিমেন এটো জায়গা দি ওলাব আৰু এট দা সেম টাইম ইউৰিনো এটো জায়গা দি ওলাব ফিমেলৰ ক্ষেত্ৰত ৰাস্তা কিটা বেলেগ ফিমেলৰ ইন্টাৰকোৰ্সৰ ৰাস্তাটো ভেজাইনাটো বেলেগ হয় আৰু ভেজাইনাৰ ওপৰত থাকে তোমাৰ পেশাব কৰা ৰাস্তাটো so the anatomy is quite different right okay
So yes, this is what I was mentioning. Extends to the penis to the external opening called urethral meatus. তো ডায়াগ্রাম তো চাব পাৰা তোমালোকে, ঠিক আছে? ডায়াগ্ৰামত গোটেই টিউবস গিটা দিয়াই আছে, তোমাৰ ইয়াত মেনশন কি আছে চোৱা। টেস্টিকুলার লবিউল, এটা সাইড কাটি পেলাই দেখাইছে, তো টেস্টিকুলার লবিউলস আছে, ৰেটি টেস্টিস जो জাল बना रहा है रेटी टेस्टिस, ओपनिंग इनटू वाजा इफरेंशिया, पोस्टीरियर যায় এপিডিডাইমিস, এপিডিডাইমিসৰ স্পাৰ্মৰ মেচুৰেশন হয়, কোনবাই লিখিলে লিখি ল'ব পাৰা। এন্ড তাৰ পৰা কি হয়, তোমাৰ ভাজ ডিফাৰেন্সটো ওলাই আহে, সব পুৰা কয়েল কৰিছে, ठीक है? दिस इज द यूरेटर, द यूरिन का पाइप, इससे कोई लेना देना नहीं है, लेकिन यहाँ से यूरिनरी ब्लैडर में यूरिन पहुंच रहा है, ये रहा ब्लैडर, तो ऐसे लूप करके आया, पीछे से तुम्हारा सेमाइनल वेसिकल आया, वो आके ज्वाइन हुआ, इजैकुलेटरी डक्ट बना और फाइनली यूरेथ्रा होके कंटिन्यू हो गया। যিখিনি কথা মই কৈছো হেতুৱে লিখা আছে, যিখিনি কথা মই কৈছো হেতুৱে লিখা আছে, বুজি পাইছা নে নাই? বুজি পাইছা নে নাই? বুজি পাইছা তো? পাবই লাগিব ভাই। ঠিক আছে? অলৰাইট, আগবাঢ়ো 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 আগবাঢ়ো। মাল্টিপল টাইম PYQ ডায়াগ্ৰামটো প্ৰেক্টিস কৰি যাবা। মই ডায়াগ্ৰামছৰ এটা ভিডিও বনাইছিলো, যদি তোমালোকে চাইছিলা ইউটিউবত, তাত মই কৈছো এবাউট দিস ডায়াগ্ৰাম। দিস ইজ আ very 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 important diagram from your exam point of view. ওকে, তো এটা থাকিল কি আমাৰ এক্সটাৰ্নাল জেনিটেলিয়া পাৰ্টটো থাকিল আৰু গ্ল্যান্ডস গিটাৰ নাম থাকিল। তো এক্সটাৰ্নাল জেনিটেলিয়া তোমাৰ মেইনটো হল তোমাৰ পেনিস। ওকে, পেনিসটো এনেকা এটা সিলিন্ড্রিক্যাল স্ট্রাকচার হয় which is bulged towards the front, ঠিক আছে? এইটো ইউৰেথ্ৰাল ওপেনিং, অলৰাইট? ইয়াত নাম কোৱা নাই, but there are some special tissues over here, muscular, actually muscle থাকে, তো হেগিটা টিস্যু গিটা তাত ক্যাভিটিও থাকিব, এনেকা সাইনাসেস থাকিব। তো যেতিয়া এটা মেল সেক্সুয়ালি অ্যাট্রাক্টেড হয় টুৱাৰ্ডস দা ফিমেল, তো হেতু টাইমত বা ইন্টাৰকোৰ্সৰ সময়ত মেলৰ পেনিসটো ফুল সাইজত যায়, হেতুক আমি কওঁ ইৰেকশন অফ দা পেনিস। একচুয়ালি কি হয়, এই স্পেসেস গিটাত যোনবিলাক স্পেস থাকে ন এই জায়গাটো, বিকজ অফ দোজ স্পেশাল টিস্যু এন্ড দেয়ার আর সাম স্পেসেস এজ ওয়েল, তাত ব্লাড রাশ কৰে, বহুত সিগনেলিং আছে, হা, নাইট্রিক অক্সাইড সিগনেলিং वगैरह, এইবিলাক আমি নপঢ়ো এতিয়া, তো সেইবিলাক নপঢ়ো আমি, বাট ইউ শুড নো দিস মাচ কি ইৰেকশন ইজ এবসলিউটলি নেসেসারি। যাৰ যাৰ মতা মানুহৰ ইৰেকশন নহয় বিকজ অফ ভেৰিয়াছ ৰিজনস, স্পেশালি আজিকালি আমি দেখা পাই আছো ইন 30, 35, 40-year-old হিউমেন, ইন মেল স্পেসিফিকলি, যোনটোক আমি ইৰেক্টাইল ডিসফাংশন বুলি কওঁ, দে কাম টু দ্য ডক্টৰ, ইট ক্যান বি বিকজ অফ ভেৰিয়াছ ৰিজনস, মেন্টাল এন্ড ফিজিক্যাল both, and we give them medications, right? আমি medications দিও, তো এনেকা patient আমি পাও। These are basically what those individuals who are known as impotent, impotent বুলি কওঁ আমি, impotency বুলি কওঁ, যাৰ মানে পেনিসটো ইৰেক্ট নহয়, ঠিক আছে? তুমি देख जो फ्रंट पार्ट जो है पेनिस, और दिस इज बेसिकली बल्ज, फूला हुआ है, इसको हम लोग बोलते हैं ग्लैंस पेनिस। एंड ग्लैंस पेनिसर ऊपर এটা স্কিনৰ ফোল্ড থাকে, যাক কোৱা হয় ফোৰস্কিন। And in various religious practices, specifically in the Abrahamic religions, Judaism, Christianity, and Islam, as a religious practice, a foreskin to remove kara hai. Apart from that, many people, because of scientific reasons, also they do it. Etu korile mane it is an absolute eneka boli koi ki absolute remedy for penile cancer. Penile cancer নহয় mane pray circumcision kora manu bilakor. ঠিক আছে? Now coming to the ducts, ductsৰ নাম কি কি আছিল? এটা হল তোমাৰ seminal vesicle, ডায়াগ্রামটো চাইছিলে আমি, এটা হৈ গল তোমাৰ প্ৰস্টেট, আৰু এটা হৈ গল তোমাৰ কাউপাৰ্স। কাউপাৰ্সৰ আৰু এটা নাম আছে বাল্বো ইউৰেথ্ৰাল, এনসিইআরটি বাল্বো ইউৰেথ্ৰাল নাম মেনশন আছে। তো এই গোটেইকেইটা সিক্রিশনস কৰে, মানে তোমাৰ যেতিয়া মেল এটা ইজাকুলেট কৰে, অকল স্পার্ম নাহে, স্পার্মটো আহি আছে সেমিনিফেৰাছ বা বনি পেলাই, বাট along with that the secretions of seminal vesicle, prostate, cowpers, these are also at the same time, these are also there. Okay, so these secretions will together come and ejaculate একেলগে গোটেইকেইটা আহিব। কিন্তু আমি যোনটো ইজাকুলেট হয় এটোক আমি সিমেন বুলি কওঁ। সিমেন বুলি কিয় কওঁ? সিমেন বুলি এই কাৰণে কওঁ বিকজ সেমাইনাল ভেসিকুলাৰ সিক্রিশনটো ম্যাক্সিমাম এমাউন্টত থাকে। সেমাইনাল ভেসিকুলাৰ সিক্রিশনত তোমাৰ ম্যাক্সিমাম এমাউন্টত তুমি পাবা যে আউট অফ অল দ্য রিপ্রোডাক্টিভ secretions that come out from the prostate, whether the secretions coming out from the cowpers or the sperm, গোটেইকেইটা যদি আমি কাউন্ট কৰো, the seminal vesicle around 60 to 70% থাকে, and that also contain fructose, calcium, and certain enzymes. Okay, fructose is very very important. মোৰ এটা short video আছে ইউটিউবত, মই তাত কৈছো fructose is absolutely necessary for doing forensic test, specifically in case of rape.
যেতিয়া এটা ফিমেলে ৰেপৰ এলিগেশ্যন লগাব টু কনফাৰ্ম whether the ejaculate is there or not, we do a fructose test because fructose is present in the semen of the male. ফিমেলৰ বডিত এনেকা সিক্ৰেশনছত fructose নাথাকে, যদি fructose আছে that means intercourse to hoise, baki consensual asil ne rape asil, that is what the police has to decide. We don't have nothing to do here. Okay, anything to do here. All right, so moving on to the female one. ठीक है, फीमेल वन में बात करते हैं. देखो भाई, मैं उम्मीद कर रहा हूँ कि चाहे इस वीडियो को 50 स्टूडेंट ही देखे, 100 स्टूडेंट ही देखे, सब कोई जी जान लगा के देखे. মই নিজে ফাষ্ট কৰি পেলাই ইমান বকি আছো আৰু কিমান বকিব আছে. ইফতাৰৰ পিছত অলপ স্পীডটো বাঢ়ি যাব বাৰু, ঠিক আছে. when once I break the fast, then I will be able to sip some water. Now I am not able to sip anything. Okay, मेरा गला सूख रहा है. अंकल जी पानी पिला दीजिए वाला हालत हो गया है. फीमेल रिप्रोडक्टिव सिस्टम, कमिंग टू द फीमेल वन. এটা ফিমেল রিপ্রোডাক্টিভ ডায়াগ্রাম মানে বহুত ধুনীয়া দিয়া আছে ৰে বাকত গল. আচ্ছা ডায়াগ্ৰামত এইকেইটা চাই লো এবাৰ. कहाँ गया? हाँ, बल्बो इरेक्टाइल एकदम मटर का समान छोटा, ठीक है. প্রস্টেট, প্রস্টেট এটাই থাকে রে. বাল্বো ইরেক্টাইল গ্ল্যান্ড দুটা থাকিব, প্রস্টেট এটাই আছে, ঠিক আছে, আর সেমাইনাল ভেসিকল দুটা আছে. चलो भाई, लेट्स मूव ऑन टू द फीमेल साइड. ओके, तो फीमेल में अगेन, फीमेल में भी जो मेन रिप्रोडक्टिव ऑर्गन है उसका नाम क्या है? उसका नाम है ओवरी. ओवरी मेन क्यों है? वही कारण है, ओवरी में ही अंडा बनेगा, ओवरी में ही अंडा बनेगा. फिर बोला है along with some ducts like oviduct. oviduct মানে fallopian tube. actually humanত oviduct কব নালাগে, fallopian tube বুলিয়ে কব লাগে. lower animalsত আমি oviduct words বিলাক ইউজ কৰো, ঠিক আছে. কিন্তু NCERT ৰাইটাৰ বিলাকক কি কম আৰু মই মানে আৰু কবলৈ একো নাই মোৰ, কি কম, ৰিভাইজ কৰি থাকে কিন্তু ভুল বিটা ঠিক নকৰে. uterus, cervix, vagina and the external genitalia located in the pelvic region. same pelvis region আছে. তাৰ বাহিৰে ইয়াৰ যোনটো মেইন গ্ল্যান্ড আমি পঢ়িব লাগে মেমৰি গ্ল্যান্ড, ইয়াৰ উপৰি বাৰ্থলিন গ্ল্যান্ডো থাকে, স্কিন গ্ল্যান্ডো থাকে, but we don't study about that, we study mainly about mammary gland. okay, তো এইবিলাক বস্তু কি বুলি কৈছে? these are structurally and functionally supported to the processes of ovulation. আমি চাম ovulation কেনেকা হয়, fertilization, pregnancy, birth and child care. ठीक है. now coming to the ovaries, as I have told you, ovary is the main primary female sex organ. why? because it because it makes the egg, and secondly what it does, it will also produce the female sex hormones जो लड़की को लड़की बनाता है. लड़का लड़की की तरफ आकर्षित क्यों होता है? टेस्टोस्टेरोन की वजह से. लड़की लड़कों की तरफ आकर्षित क्यों होता है? एस्ट्रोजन की वजह से. ठीक है, जिसमें जितना एस्ट्रोजन उसमें फेमिनिन नेचर उतना ज्यादा दिखेगा. कुछ कुछ लड़कियों को देखोगे तुम, दे आर सो मच इनटू यू नो कि खुद को सुंदर दिखाना है, खुद को और सुंदर देखना है, ठीक है, और एग्रेसिवनेस होता ही नहीं है, बहुत शांत काम ऐसा टाइप का लड़की होती है. दे हैव गुड अमाउंट ऑफ एस्ट्रोजन. एंड मेल हु आर लाइक वेरी एग्रेसिव, যতে ততে জেং কৰো বল, কাজিয়া কৰো বল, ৰাতি ৰাতি বাইক লৈ ওলাব, ঠিক আছে, এইবিলাক বস্তু যিবিলাকে ফেচিনেট কৰে, जिम सिम, बॉक्सिंग वॉक्सिंग, ये सब, these are high testosterone men. okay, this gives a masculine nature. aggressiveness বহুত বেছি থাকে এইবিলাক মানুহৰ, মতা মানুহৰ. alright, coming to the female part back. okay, তো এইবিলাক আমি পঢ়িম. ovaries মই ক'লো already, female gamete ovum, actually secondary oocyte ক'ব লাগে, ঠিক আছে. secondary oocyte কক, egg কক, ovum কক, আমাৰ কাৰণে একে. নীটৰ ষ্টুডেন্টছক মই কওঁ কি ভাই অলপ ডিফাৰেন্স আছে, মই কম কি ডিফাৰেন্সটো, এইটো নীটৰ ষ্টুডেন্টছক মই কওঁ বাৰু, তোমালোকৰ কাৰণে একে ফৰ নাও, ঠিক আছে, কাৰণ তোমালোকে এক্সামিনাৰত আনসাৰ লিখি দিবা ন. এন্ড সেভাৰেল স্টেৰয়েড হৰমোনছ, দা ওভাৰিয়ান হৰমোনছ. কি কি ওভাৰিয়ান হৰমোনছ আছে? দুটা, এষ্ট্ৰোজেন, प्रोजेस्टेरॉन, एस्ट्रोजन, प्रोजेस्टेरॉन, ठीक है. ओवरीज कहां पे है? लोअर एब्डोमेन में है, ध्यान रखना. टेस्टिस वाज आउटसाइड, बाहिरत असील. ओवरीज का है? अंदर है. ओवरीज अंदर है, ओवरीज अंदर है, ओवरीज अंदर है, ओवरीज अंदर है. ओवरीज का लेंथ वगैरह 2 to 4 सेंटीमीटर इन लेंथ, एंड दे आर कनेक्टेड टू द pelvic wall and uterus by ligaments. They are not mentioning about the ligaments in the NCERT, the name of the ligaments. Just জানি থলে ligaments through the joint খাই আছে. Each ovary has got a thin epithelium which encloses the ovarian stroma. I'll explain what is stroma. Wait. The stroma is divided into two zones, cortex and medulla. মই আহি আছো, ডায়াগ্রামতে কৈ আছে এইটো বস্তু, ডায়াগ্রামতে কৈ আছে. कहां गया वो डायग्राम? कहां गया वो डायग्राम? कितना आगे है भैया? हाँ, इधर है, इधर बोलूंगा, ठीक है, इधर बोलूंगा, इधर बोलूंगा. तो অলপ সময় হোল্ড কৰা, বাস জানি থলে হল. স্ট্रोमा
बाहर कॉर्टेक्स अंदर मेडुला इमानखिनि बस जानि थोय তাৰ কাৰণে okay they have not drawn this diagram properly I'll try to draw it over here okay they have shown the external genitalia though ঠিক আছে আমি external genitalia part to চাম but before that now moving on to the ducts ovary main কথাখিনি চালো ducts ducts তোমাৰ একটা fallopian tube যাক oviduct বুলি NCERT মেনশন কৰিছে fallopian tube uterus uterus वो है womb है cock है जहां पे बच्चा प्रेगनेंसी के टाइम में जब सॉलिड যে পেটটো ডাঙৰ হৈ যায় কি হয় বেসিক্যালি ইউটেৰাসটো ডাঙৰ হৈ থাকে ইউটেৰাস ইজ হাইলি ডিস্টেন্ডেবল ইউটেৰাসটো এটা টেনিস বলৰ সমান সাইজৰ হয় কিন্তু এটা 50 টাইমস বাঢ়ি যায় ডিউৰিং প্ৰেগনেন্সি 9 মাহত 50 গুণা বাঢ়ি যায় কাৰণে পেটটোৱে মস্ত হৈ যায় লাহে লাহে ছোৱালীবিলাকৰ ব্ৰিদিং ডিফিকাল্টি হোৱা ষ্টাৰ্ট হয় বিকজ মোষ্টলি উই ডু এবডমিনেল ব্ৰিদিং বাট যেতিয়া এবডমিনৰ প্ৰেছাৰ আহি যাব থৰেচিক ব্ৰিদিং হোৱা ষ্টাৰ্ট হ'ব ঠিক আছে বহুত কথা আছে ভাই মই কৈছো না তোমালোকক যে নীটৰ বেচত বহুতখিনি কথা আমি কওঁ anyways so oviducts uterus vagina they constitute the female accessory duct ठीक है vagina भी आएगा यहाँ पे actually cervix the last part of the uterus and then vagina okay এইবিলাক সব টিউবস হয় these are all tubes okay fallopian tube length এটো ইনফ্যাক্ট MBBS আর ভাইভাটো আমাক খুদিছিল 10 to 12 centimeter long ঠিক আছে they extend to the periphery of each ovary to the uterus this one this is the fallopian tube now যদি তুমি parts of focus কৰা then ইয়াত এটা funnel shape part আছে যে funnel shape part ক আমি কি বুলি কওঁ infundibulum we call it as infundibulum and if you observe this part it has got some finger like projections these finger like projections are known as fimri কাম কি এটো so ইয়াত ovary টো আছে ovary যেতিয়া egg টো ওলাই দিব তেতিয়া এই finger like projection ইয়াত একদম ভাৰ ভাৰকে cilia होता है the hair like projections হেটো egg টো টানি পেলে এফালে লৈ যাব লৈ গৈ পেলে এই ampulla regionত লৈ যাব আৰু ইয়াত গৈ পেলে fertilization কেতিয়াবা বুকছত লিখা থাকে ampullary ischemic junction এটো isthmus মানে কি হয় বেসিক্যালি সো পার্টস কি প্রথম পার্টটা তো মই কলো এই ফানেল লাইক ইনফান্ডিবুলাম দেন এটা পার্টস হলো ডাইলেটেড হয় ফুলা हुआ পার্ট है this ফুলা हुआ part is known as ampulla and then we have this part which is less diluted মানে অলপ পাতলা হয় that is known as isthmus so these are the parts and fimri তো মই কলোৱে কি হয় এতিয়া কিছুমান বুকছে কয় যে ampulla আৰু isthmusৰ জাংশনত মানে ইয়াত গৈ পেলে ফাৰ্টিলাইজেশন হয় আৰু কিছুমান বুকছে কয় এম্পুলা হয় ইয়াত ফাৰ্টিলাইজেশন হয় স্পাৰ্মটো কি হ'ব এনেকা ভেজাইনা দি আহিব সার্ভিক্স দি হয় ইউট্ৰাছত গলে দুইফালে ৰাস্তা আছে সাপোজ এ2 এগে আন্ডা ওলালে the egg has reached here suppose left ovary alternate হৈ থাকে আজি left ovary কালি right ovary মানে next month right কালি নহয় next month कभी कभी निकल जाता है मुंह से next month right ovary this month left next month it always happens in alternate fashion okay so let's assume the left ने निकाला तो sperm यहाँ से आया अब sperm के दो रास्ते आधा sperm यहाँ चला जाएगा दुल्हन मिलेगा ही नहीं खत्म और बाकी लोग जाएगा now they will compete for this one पूरा स्वयंवर हो रहा है लड़की के पास ही ऑप्शंस होते हैं हमेशा लड़कों के पास थोड़ी उतना ऑप्शन होता है कि नहीं कुछ के पास होता है उसके बाद देखो यहाँ पे ये हो गया सर्विक्स राइट ओके दिस इज द सर्वाइकल कैनाल एंड दिस इज द वेजाइना राइट ঠিক আছে তো এইখিনি বস্তু ইয়াত লিখা আছে the infundibulum leads to a wider part known as ampulla ठीक है the last part of the oviduct that is the isthmus has a narrow lumen and it joins the uterus আমি দেখা পাইছো ঠিক আছে এটা ইউট্রাসৰ পার্টটো যদি তুমি চাব যোৱা এইখিনি পার্ট this is the uterus ইয়াক আমি কি বুলি কওঁ womb আৰু এটা ওয়ার্ড আছে womb hystera এবাৰ নীটত খুজিল hysterectomy is the removal of टॉमी माने सर्जरी hysterectomy is the removal of ऑप्शन में हिस्टेरा नहीं दिया था ऑप्शन में यूट्रस दिया था तो जिसको पता है हिस्टेरा यूट्रस का नाम है वो आंसर कर पाएगा ओके बोर्ड्स में सीमित रखना खुद को so this part as you have seen this is the এনেকা যে অলপ হেৰি না মন্দিৰৰ টপ पे जैसा है dome shape this part is known as fundus okay this is the main body of the uterus and this last part is the cervix to canal है जिनको वेजाइना खुली जाए वेजाइना कंटिन्यू है ठीक है सो यूट्रस सिंगल एक ही है इट इज नोन एज वूम द शेप ऑफ द यूट्रस इज लाइक ए इन्वर्टेड पेयर गम पाइसा ना उल्टा नाशपाती जैसा नहीं है ठीक है इन्वर्टेड पेयर उल्टा नाशपाती
It is supported again. Uterine ligaments is something that you'll study in MBBS in great details. Okay, ইয়াত just তুমি জানি থব লাগে যে ইয়াতো ligaments ovary তো মই ligaments নাম লৈছিলো uterus uterus to vagina open है through a narrow cervix cervix और cavity को আমি cervical canal বুলি কওঁ so cervical canal বাচ্চাটো যেতিয়া ওলাব ন usually normal presentation head to ওলাই আহে তো head to যেতিয়া ওলাই আহিব cervix আৰু vagina হৈ আহিব সেইকাৰণে চাৰ্ভিক্সৰ কেনালটো আৰু ভেজাইনাৰ কেনালটো দুটাক মিলাই আমি কি বুলি কওঁ বাৰ্থ কেনাল বুলি কওঁ ঠিক আছে উই কল ইট এজ বাৰ্থ কেনাল ক'ত লিখা আছে ভাই হা through the narrow the cavity of the cervix is known as cervical canal which along with vagina forms the birth canal ঠিক আছে now coming to the wall এটা চোৱা যদি ইউট্ৰাছৰ যদি তুমি ৱালটোক যদি চাব যোৱা দেন ৱালটোত তোমাৰ তিনটা লেয়াৰ থাকে বাহিৰৰ লেয়াৰ মিডল লেয়াৰ ভিতৰৰ লেয়াৰ যোনটো বাহিৰৰ লেয়াৰ সেইটোক আমি কওঁ পেৰিমেট্ৰিয়াম পেৰি মানে পেৰিফেৰি পেৰিমেট্ৰিয়াম যোনটো মাজৰ লেয়াৰ সেইটোক আমি কওঁ মায়োমেট্ৰিয়াম মায়ো মানে মাসল মানে এইটো স্মুথ মাসলৰ লেয়াर है एंड एकदम अंदर वाला जो होता है वो अंदर के लिए हम लोग एंडो वर्ड यूज करते हैं सो दिस इज नोन एज एंडोमेट्रियम नाउ পেৰিমেট্ৰিয়ামৰ কথা বিশেষ একো জানিব নালাগে বাট মায়োমেট্ৰিয়ামৰ কথা তুমি জানিব লাগিব যে মায়োমেট্ৰিয়াম ইজ द वन मायोमेट्रियम इज द वन व्हाट इट डज मायोमेट्रियम क्या करता है मायोमेट्रियम मस्कुलर लेयर है तो इट विल कंडक्ट ह्यूज कॉन्ट्रैक्शंस बहुत बेसी कॉन्ट्रैक्शंस करिब ड्यूरिंग द डिलीवरी ऑफ द बेबी जेता बच्चा तो फुल्ली ग्रोन हो जाबो एंड अलोंग विथ द प्लेसेंटा इज आल्सो फुल्ली मैच्योर तो प्लेसेंटा और बच्चा तो कुलाबो कारणे देयर विल बी स्ट्रॉंग कॉन्ट्रैक्शंस जोंतो आमी लास्टर पिने पढिम तो कुनटू मसल लेयर इनवॉल्व होय आसे कुनटू वॉल ऑफ द यूट्रस इनवॉल्व होय आसे मायोमेट्रियम ओके एंडोमेट्रियমৰ কথাও জানিব লাগে एंडोमेट्रियम इज रिच इन ब्लड वेसल्स तो যেতিয়া ছোৱালী বিলাকৰ পিৰিয়ডছ হয় পিৰিয়ডছৰ যোনটো ষ্টাৰ্টিংৰ যোনটো ব্লিডিং ফেজ থাকে 1 2 3 4 usually they bleed 3 to 5 days right some girls bleed for 3 days some 5 days some 7 days okay वो उतना तक चलता है दिस इज नॉर्मल रेंज কিছুমানৰ কম বেছি হ'ব পাৰে right so যেতিয়া ব্লিডিং ফেজটো আহে তেতিয়া এই এন্ডোমেট্ৰিয়ামটো শেড হৈ পেলাই ওলাই আকৌ এন্ডোমেট্ৰিয়ামটো বনে আকৌ শেড হয় আকৌ বনে তাৰ ভিতৰৰ যিবিলাক ভেসেলস वगैरह আছে বনে শেড হয় বনে শেড হয় বনে so this is what it is all right now okay এখিনি পঢ়িলো so uterus has got the wall of the uterus has got three layers of tissue the external thin membranous perimetrium बाहिरट एकदम पतला है ताकि the middle thick layer of smooth muscle known as myometrium मायो का मतलब ही मसल होता है मायो मतलब ही मसल होता है and the inner glandular layer called as endometrium the endometrium undergoes cyclical changes की কৈছিলো মাত্ৰ cyclical changes during the menstrual cycle while the myometrium exhibits strong contractions during the delivery of the baby जो बोला वही लिखा है ना बस जो बोला वही लिखा है ठीक है now coming to the external genitalia of female এটো ভাল ডায়াগ্রাম এনসিইআরটি নাই তো মই অলপ বনাব ট্রাই কৰো I am trying to you know এটোক আমি লিটোটমি পজিশন বুলি কওঁ হা যেতিয়া এক্সামিনেশন কৰো তেতিয়া এনেকৈ ৰাখা যায় লেবাৰ ৰুমতো ফিমেল বুৰক এনেকৈ ৰাখা যায় ঠিক আছে তো এক্সটাৰ্নাল জেনিটেলিয়া মানে যোনটো তুমি বাহিৰৰ পৰা দেখা যাবা এক্সটাৰ্নাল জেনিটেলিয়াক আমি ভালভা বুলিও কওঁ ফিমেলৰ ক্ষেত্ৰত ভালভা ওকে ইয়াত কি থাকিব এটা মন্স পিউবিছৰ পৰা কি লিখা আছে যে কুশন অফ ফ্যাটি টিস্যু কভাৰ্ড বাই স্কিন এন্ড পিউবিক হেয়াৰ এইটো পাৰ্ট ইয়াত পিউবিক হেয়াৰ থাকে পিউবাৰ্টি যোনটো তুমি জানা প্ৰাইভেট পাৰ্টৰ হেয়াৰ আহি যায় মেলতো আহে ফিমেলতো আহে দিস পাৰ্ট ইজ বেসিক্যালি দ্য মন্স পিউবিছ this part is basically what mons pubis okay tar bisor mention korise ba labia majora labia minora but before that let me tell you there is a part on a vestibule and yat tumi duta openings dekha paba uporat thakibo pesab koratu urethral opening or the urethra and niche hoga tumhara vagina नीचे होगा वेजाइना यहाँ पे बार्थोलिन ग्लैंड वगैरह है उस पर चर्चा नहीं करूंगा मैं ठीक है दिस इज सपोज दी एनल ओपनिंग दिस इज नथिंग टू डू विद रिप्रोडक्शन एनस का काम डाइजेस्टिव सिस्टम के साथ है यहाँ पे इसका कोई खास लेना देना नहीं है ठीक है তাৰপিছত দুটা লিপ লাইক স্ট্রাকচার এটা সৰু আৰু এটা ডাঙৰ সৰু মানে মাইনৰ লেবিয়া মাইনৰা ডাঙৰ লেবিয়া মেজৰা ওকে তাৰপিছত ইয়াত এটা ইৰেক্টাইল টিস্যু থাকে যাক আমি ক্লাইটৰিস বুলি কওঁ ক্লাইটৰিসটো সব মেলৰ ক্ষেত্ৰত যেটা মই কৈছিলো না মেল যেতিয়া মেল ফিমেলৰ প্ৰতি সেক্সুয়ালি অ্যাট্ৰাক্টেড হয় বা সেক্সুয়াল এৰোজেল হয় when he is about to have intercourse with his partner
So at that time the penis gets erect, penis to ডাঙৰ হৈ যায়. Similarly female ক্ষেত্ৰত যেতিয়া female যেতিয়া sexual arousal হয় তেতিয়া this clitoris get enlarged. These are homologous organs, sorry, analogous organs. Okay, so these are analogous organs. These কি বুলি কয়, the penis and the clitoris. This part is this structure is known as clitoris. Okay, clitoris. তাৰপিছত হাইমেনৰ কথা মেনশ্যন আছে, মানে কি ভেজাইনাৰ ওপৰত মানে অপেনিঙত তোমাৰ এনেকা এটা মেমব্ৰেন থাকে, সেই মেমব্ৰেনটোক আমি হাইমেন বুলি কওঁ। ঠিক আছে, বহুত পাতলা মেমব্ৰেন হয়। এই মেমব্ৰেনটো বেসিক্যালি যেতিয়া প্ৰথম ইন্টাৰকোৰ্স হয় তেতিয়া এই মেমব্ৰেনটো ভাঙি যায়, আৰু কিছুমান ছোৱালীৰ তেতিয়া মেমব্ৰেনটো কাটাৰ কাৰণে অলপ ব্লিডিঙৰ নিচিনাও হয়। তো আনফৰ্চুনেটলি আমাৰ ইণ্ডিয়াত মানে ভাৰ্জিনিটি ইজ আ বিগ ডিল। ঠিক আছে, স্পেচিয়েলি ছোৱালীবোৰক জাজ কৰিবৰ কাৰণে পেট্ৰিয়াৰ্কেল সোসাইটি এটাই এই বস্তুটো আনিছে কি ভাই মতলব कोई अगर लड़की वर्जिन है तो शी इज नाइस, इफ शी इज नॉट अ वर्जिन शी इज अ बैड पर्सन। মানে ক্যারেক্টার অ্যাসাসিনেট করাও স্টার্ট করে দিয়ে, মতা মানুষ को करे बट माइकी মানুষ बेसी करे, एंड मर्दों में ऐसा कोई विशेष प्रूफ नहीं होता। तो यहाँ पे ये लोग सोचता है कि हाइमेन टूट गया तो मतलब लड़की जो है, इनफैक्ट इन सर्टेन नॉर्थ इंडियन स्टेट्स কোনোবা যদি নর্থ ইন্ডিয়ানে বেয়া পালেও পাব, কিন্তু এইটো সঁচা কথা দেই, এইটো মানে ৰেকৰ্ডেড বস্তু হয়। সিহঁতে কি কৰে, হোৱাইট কালাৰ টাৱেল দি দিয়ে অন দ্য ৱেডিং নাইট। তেতিয়া কি হয়, হোৱাইট কালাৰ টাৱেল দিয়াৰ পিছত কি হয়, যেতিয়া তাত ব্লাড আহিব ন, তে ভাবিব অ আচ্ছা ছোৱালীজনী পিয়ৰ আছিল, মানে হাইমেনটো ভাঙিছে। বাট ইউ শুড নো that even after first intercourse remnants of hymen can be there, hymen may not be completely broken। তাৰ মানে ছোৱালীজনী ভাৰ্জিনিটি লুজ কৰিছে বাট হাইমেনটো আছে। Second situation, hymen can be, it's a membrane, right? It can be easily broken. কেনেকা ভাঙিব পাৰে, hymen to jolt দি ভাঙি যাব, horse riding, exercise, बहुत सारा लड़कियां डांस वगैरह करता है, मतलब थोड़ा क्लासिकल डांस वगैरह करता है जिसमें दे आर इन्वॉल्विंग देयर फीट अ लॉट। বা পৰি গল, গছত উঠি আছিল, সৰু সৰু ছোৱালী বিলাক আজিকালি কিছুমান দন্দৰী ছোৱালীও থাকে जो बचपन में सब करता है, तो गिर गया पेड़ से, उससे भी हाइमेन टूट सकता है। तो प्रेजेंस और एब्सेंस ऑफ हाइमेन इज नॉट इंडिकेटिव ऑफ वर्जिनिटी। ओके, फर्स्टली तो ये नॉन वर्जिन का डिबेट ही बहुत ही बकवास डिबेट है, तुम लोग को ये माइंडसेट रखना ही नहीं चाहिए। स्पेसिफिकली মই মোৰ ষ্টুডেন্টছক সদায় কওঁ কি কোনোবা মানুহৰ এইটো বস্তু দি জাজ নকৰিবা कि কোনোবা মানুহৰ কোনোবা এটা পাৰ্টনাৰ আছিল, কাবাৰ বয়ফ্ৰেণ্ড আছিল, গাৰ্লফ্ৰেণ্ড আছিল, বিয়াৰ আগত কিবা কিবি, and with that if you are judging that person then it's a wrong thing. As a mentor I feel I should say you in this class, especially in this chapter. Okay, now let's talk about the female external genitalia include mons pubis, labia majora, labia minora, hymen and clitoris। mons pubis का कथा करो cushion of fatty tissue जिसमें skin और pubic hair है। labia majora, ये तो labia majora and this is labia minora, আৰু কিছুমান পাৰ্ট আছে ফৰশেট মই কোৱা নাই, বাদ দিয়া। so labia minora are pairs of folds of tissue under the labia majora। the opening of the vagina is often covered by a membrane called as the hymen, and the clitoris is a tiny finger like structure which is at the upper junction of the two minora above the urethral opening, যোনটো মই ডায়াগ্ৰামত বনাই দেখাইছো। ঠিক আছে, ইয়াত কোৱা নাই এই কথাটো, হাইমেনৰ কথা কোৱা আছে। hymen is often বুলি কৈছে দেই, often torn during the first coitus। however का बात का लाइन इंपॉर्टेंट है, it can also be broken by a sudden fall or jolt। insertion of vaginal tampon, জানা vaginal tampon বহুতে periods ৰ কাৰণে ইউজ কৰে, cup like structure থাকে, তাত blood to আহি যায়। many people don't like wearing pads। स्विमिंग पूल वगैरह में जाने के लिए भी वो tampons थोड़ा preferable होता है लड़कियों के लिए। ठीक है, insertion of tampon, active participation in some sports जैसे horse riding, cycling, okay, any sports that include a lot of physical activity। in some women the hymen persist even after coitus। मैं की কৈছিলো sexual intercourse के बाद भी remnant of hymen can be there। okay, so in fact the presence or absence of hymen is not a reliable indicator of virginity or sexual experience। this can come as a question, as a 2 mark question আহিব পাৰে। তো মই যেনেকা বুজাইছো যদি তোমালোকে এনেকা বনাইও লিখি দিয়া ন এক্সামত, পুৰা 2 marks পাই যাবা, আৰামছে 2 marks পাই যাবা। ওকে, টেনশন লবই নালাগে, আৰামছে পাই যাবা। আগবাৰো। অলৰাইট, নাও কামিং টু দা গ্ল্যান্ড। এটা গ্ল্যান্ডৰ কথা আমি ডিসকাস কৰিম, মেমৰি গ্ল্যান্ড। আগৰ ডায়াগ্ৰাম চাই লোৱা, তাৰপিছত তুমি গম পাই যাবা। ইয়াত তোমাৰ কি থাকে, ৰিবস, হাড্ডি কেইটা। ওকে, হাড্ডি
আমি কি কৰিছো মানে ফিমেল এজনীক এইটো প্ৰফাইলত থিয় কৰাইছো, এনেকা এনেকা প্ৰফাইলত থিয় কৰাইছো, এণ্ড দেন আমি ইয়াত মেমৰি গ্লেণ্ডটো চাই আছো, structurally anatomically চাই আছো, right? Okay, so the ribs will be here, and then these are the ribs. Okay, then there is a muscle. Okay, muscle টোৰ নাম ইয়াত লিখিছে pectoralis major muscle, এইটো বুকুৰ মাসল, pectoralis major muscle, এটা তাৰ ওপৰত তোমাৰ মেমৰি গ্ল্যান্ড আহিব, মেলতো মেমৰি গ্ল্যান্ড থাকে, বাট মেলৰ মেমৰি গ্ল্যান্ডটো ৰুডিমেন্টাৰী হয়, একো কাম নাই এইটো। ফিমেলৰ কাম আছে, ফিমেলৰ কামটো হ'ল তোমাৰ বাচ্চাক গাখীৰ খোৱাটো, ঠিক আছে, নিউট্ৰিশন প্ৰভাইড কৰা, যেতিয়া ডেলিভাৰী হৈ যাব বাচ্চাটো ফৰ 1.5 to 2 years the mother lactates the child. Okay, so now ইয়াৰ ভিতৰত কি কি পাবা, এটাটো ফেট পাবা, फैट, फैट के ऊपर बात एक इंपॉर्टेंट है, साइज ऑफ द ब्रेस्ट, ब्रेस्ट কোনবা কোনবা ছোৱালীৰ সৰু থাকে, কোনবা কোনবা ছোৱালীৰ ডাঙৰ থাকে, the size varies. Why the size varies is because of the fat. Fat বেছি হলে সাইজটো ডাঙৰ হ'ব, it is a modified fat gland actually, বহুত কথা আছে মই নকওঁ এতিয়া, ঠিক আছে। তো ফেটৰ কাৰণে বেসিক্যালি যোনটো সাইজ হয় এটো ডিফাৰেন্সিয়েট, এটা যে তুমি যোনটো সিস্টেম দেখা পাবা, ইয়াত যেনেকা মই কৈছিলো টেস্টিকুলাৰ লবিউল, তেনেকা ইয়াত তোমাৰ মেমৰি লোব থাকে। এতিয়া মেমৰি লোবছত তুমি পাবা একদম আঙ্গুৰৰ গুচ্ছাৰ নিচিনা, আঙ্গুৰৰ গুচ্ছাৰ নিচিনা একদম পুৰা কা পুৰা, these milk producing structures known as alveoli. alveoli বিষয়ে আমি লাংছতো পাওঁ, ঠিক আছে, আৰু মেমৰি গ্ল্যান্ডতো পাওঁ, কনফিউজ নহবা, ক্লাস 12 তো লাংস নাই, তো টেনশন নাই তোমালোকৰ কাৰণে, মেমৰি গ্ল্যান্ড alveolus. ओके, अब ये alveolus से मिल्क विल्क बनेगा अंडर द इन्फ्लुएंस ऑफ हॉर्मोन्स, प्रोलैक्टिन वगैरह, ठीक আছে, प्रोजेस्टेरनो हेल्प करे, মই পিছত কম এইবিলাক কথা, হৰমোনছৰ কথা। সো এইবিলাক যে জায়গা, এইবিলাক যে স্ট্রাকচার আছে, তারপর কন্টিনিউ হল টিউবস গিটা ওলাল, এই টিউবস গিটা যে ওলাইছে ইয়াত আমি কম মেমৰি ডাক্ট, ডাক্ট মানে সৰু সৰু টিউব, তাৰ পিছত আকৌ ফুলি যায়, ফুলি যোৱা জায়গাটো কয় এম্পুলা, ফেলোপিয়ান টিউবতো ফুলি যোৱা জায়গাটোৰ নাম এম্পুলা আছে, হ্যাঁ, ampulla. Okay, then this ampulla will continue in the front and ultimately lactiferous duct এটা থাকে যোনটো নিপলত কন্টিনিউ হয় and then ওলাই, লাষ্টত এইটো lactiferous duct থাকিব, তো এনেকা পুৰা টিউবেল সিস্টেম এটা আছে। like this it will go out and baby to a nipple to suck करे and তাৰপা milk to ওলাই, milk ওলাবৰ কাৰণে কোনটো হৰমনে হেল্প কৰে জানেনে, কমেন্ট সেকশন লিখা। অলৰাইট, এৰিওলা, এৰিওলা ইজ, এৰিওলা তোমালোকে চোৱা, যোনটো ফিমেলৰ ব্ৰেষ্ট থাকে, ব্ৰেষ্টৰ যোনটো নিপলৰ সাইডৰ এৰিয়াটো হয় এইটো অলপ পিগমেন্টেড এৰিয়া হয়, ব্ৰাউনিশ টাইপ, ঠিক আছে, সো দ্যাট পার্ট ইজ নোন এজ এৰিওলা। Let's read about it. কি বুলি কৈছে ইয়াত চোৱা, a functional mammary gland, a functional mammary gland is characteristic of all female mammals. The mammary glands are paired structure breast that contain glandular tissue and variable amount of fat. Variable কিয় গম পালা ন, বেলেগ বেলেগ females হবে। The glandular tissue of each breast is divided into, দেখিছিলো আমি ডায়াগ্রামত, 15 to 20 mammary lobes containing clusters of cells known as alveoli. alveoli secrete milk, milk বনায়, which is stored in the cavity or lumen of the alveoli, তার ভিতরতে stored হয়ে থাকে, alveoli open into mammary tubules and these tubules will form mammary duct, দেখিছো ডায়াগ্রামত, and all of them will finally join to form the lactiferous duct which will open at the nipple from where milk is, বুঝি পালা। সো যদি তোমালোকে ডায়াগ্রাম বনাই পেলাই বা ফ্লো চার্ট বনাই এইটো কৰি দিব পাৰা, একদম এক্সামিনাৰ পুৰা খুশ হৈ যাব। ওকে, চলো, now moving on to the next topic, that is gametogenesis. গেমিট কেনেকা বনে, ঠিক আছে, গেমিট কেনেকা বনে, মেল আৰু ফিমেল। প্ৰথম কথাটো মই কৈ দিও, প্ৰথমে ইয়াত চাগে মেলৰ কথাই লিখা আছে, হ'ব আমি মেল ফিমেল এনেকৈ পঢ়িম, আগত মেলে পঢ়ো, একো নাই। মেলত মনত আছে নে, সেমিফেৰাছ টিবিউল যেতিয়া আমি চাইছিলো, তাত তোমাৰ মেল জাৰ্ম সেলছ আছিল, যাক আমি স্পাৰ্মেটগনিয়া বুলি কওঁ। ইয়াৰ পৰা কাহিনীটো ষ্টাৰ্ট হ'ব, স্পাৰ্মেটগনিয়া বুলি কওঁ, পিউবাৰ্টি হয় দেই, পিউবাৰ্টি 13 বছৰৰ আগত এইবিলাক বস্তু নহয়, 12-13 বছৰৰ আগত নহয়, ঠিক আছে। তো পিউবার্টি যেটা मेल এটা हिट करबा তেতিয়া হ'ব। ओके, तो बहुत आसान है, स्पर्म बनने के प्रोसेस को बोलेंगे स्पर्मेटोजेनेसिस, और फीमेल के एग बनने को बोलते हैं ओवम को oogenesis। तो पहले स्पर्मेटोजेनेसिस की बात करते हैं। स्पर्मेटोगोनिया আছে যোনটো আমি দেখিছো ক'ত আছিল, সাৰ্টলি সেলছৰ লগে লগে আছিল, या সাৰ্টলি সেলছ আছিল সেমিনিফেৰাছ টিবিউলছৰ ভিতৰত, ঠিক আছে। দে উইল মাল্টিপ্লাই, ফাৰ্স্টলি কি কৰিব, মাইটোসিস হ'ব। মাইটোসিস হলে কি হয়, সো এটা বডি সেলে হয়, তো দিস ইজ বি 2n, মাইটোসিস হলে 2n এ বনিব, তো মাইটোসিস হৈ পেলাই এইটো গ্ৰো শ্ৰো কৰে, গ্ৰো কৰাৰ পিছত ষ্ট্ৰাকচাৰটোক আমি কওঁ প্ৰাইমেৰী স্পাৰ্মেটোসাইট।
তো সেলটো বা সাইজ বাঢ়িছে এতিয়াও এটো ডিপ্লয়েড হৈ আছে 2n হৈ আছে কাৰণ বডি সেল হয় কিন্তু আফটাৰ দ্যাট ইট উইল পারফর্ম হোয়াট মিয়োসিস মিয়োসিস 1 হব এন্ড দেন মিয়োসিস 2 হব ঠিক আছে ফার্স্ট মিয়োটিক ডিভিজনৰ ৰিডাকশন হয় ৰিডাকশন হলে এই 2n টু n হৈ যাব তো এতিয়া বনি আছে তোমাৰ সেকেন্ডাৰী স্পারমেটোসাইট ঠিক আছে দেন এগেইন দিস উইল আন্ডারগো মিয়োসিস দুটা মিয়োসিস আৰু হল মানে মিয়োসিস 2 দুটা মিয়োসিস মানে মিয়োসিস 1 মিয়োসিস 2 এটাই হয় ওভারঅল মিয়োসিস ফার্স্ট পার্টত রিডাকশন এন্ড সেকেন্ড পার্টত প্লয়েডি লেভেল সেম থাকে এন্ড সেকেন্ডারি স্পারমেটোসাইট উইল কনভার্ট ইনটু স্পারমেটিড এন্ড স্পারমেটিডছত অলপ ডিফারেন্সিয়েশন হ'ব আৰু এটো স্পার্ম বনাব সো যদি মই নম্বৰৰ গেম খেলো ইয়াত এটা স্পারমেটোগনিয়া সাপোজ ললো তো এটাৰ পৰা এটা ডাঙৰ হল प्राइमरी स्पर्मेटोसाइट बनिल मियोसिस 1 ৰ পিছত কি হয় সেল ডিভাইড হ'ব তো এটাৰ পৰা দুটা সেকেন্ডাৰী স্পারমেটোসাইট বনিব এন্ড মিয়োসিস 2 পিছত আকৌ ডিভাইড হ'ব তো 1 will divide into 2 second will divide into 3 and 4 so total 4 spermatids will be there and they will differentiate into 4 sperm এই ডায়াগ্রামটো তোমালোকে চাব পাৰা স্পারমেটোজোয়া বা স্পার্ম একে বস্তু হ্যাঁ এটো স্পারমেটোজোয়া কোৱা বা স্পার্ম কোৱা একে বস্তু স্পারমেটিডক চোৱা সেকেন্ডাৰী স্পারমেটোসাইট চোৱা প্ৰাইমেৰী চোৱা আৰু স্পারমেটোগনিয়াম চোৱা ইয়াৰ পৰা ডেভেলপমেন্ট ষ্টাৰ্ট হৈছে বুজি পাইছা এই ৰকমে হয় পঢ়ি যাও चलो पढ़ते हैं The primary sex organ, the testes in male and the ovaries in female produce gametes, we know sperm and ovum respectively by the process known as gametogenesis. Gamete का बनना testis और immature male germ cell माने spermatogonia to sperm produce करे जाका मैं spermatogenesis बोली को जुन्टू puberty start है बोलूँ मैं স্পারমেটোগনিয়া টু তোমার প্রেজেন্ট কোড থাকে সেমিনিফেরাস ওয়াল আমি দেখিছিলো মেল জার্ম সেলটোৰে নাম হয় বেসিক্যালি এটো ডিপ্লয়েড হয় এন্ড ইট উইল কন্টেইন হিউম্যানত জানা না 46 ক্রোমোজোম থাকে না জানিলে কিন্তু লাজৰ কথা দে সায়েন্সৰ স্টুডেন্ট 46 chromosomes some of the spermatogonia that is primary spermatocytes কি হয় এটো বেসিক্যালি primary spermatocyte মানে কি এটো ডাঙৰ হৈছে মাইটোসিস কৰি ডাঙৰ হৈছে ঠিক আছে a primary spermatocyte completes the first meiotic division meiosis 1 of the reduction হৈ যাব and দুটা equal haploid cell বনাব যাক আমি secondary spermatocyte বুলি কওঁ this has got 23 chromosome because 2n has become n 2n equal to 46 so n equal to 23 then it will undergo second meiotic division it will form the spermatid याद करो what will be the chromosome number second meiotic division के बाद chromosome number same होता है n equal to 23 होगा same থাকিব then কি বুলি কৈছে the spermatids are transformed into spermatozoa by the process called spermiogenesis মনত ৰাখিবা এই ডিফারেন্সিয়েশন টো যে হৈ আছে চোৱা গোটেই প্ৰসেছটোক আমি spermatogenesis বুলি কওঁ কিন্তু লাষ্ট স্টেপ টো যত spermatid to spermatozoa কনভার্ট হৈ আছে হেতুক কি বুলি কয় হেতুক কয় spermiogenesis spermiogenesis পিছত কি হয় সাৰ্টলি সেলছ আছে এই যে স্পার্ম গিৰাই কি কৰিব নিজৰ হেড টু সাৰ্টলি সেলৰ ভিতৰত সোমাই দিব কিয় বিকজ সাৰ্টলি সেলছ কি বুলি শিকাইছিল সাৰ্টলি সেলছ will give nutrition to the developing sperm তো যিহেতু নিউট্ৰিশন দিয়ে তো এইটো কাৰণে হেডটো সোমাই ৰাখিলে নিউট্ৰিশন পাই আছে and then it will come out by the process known as spermiation so spermiogenesis কি spermatogenesis কি spermiation কি তিনটা ভালকে জানিব লাগে spermatogenesis is the overall process of formation of right from the starting to the end last step to আমি spermatid যত spermলে convert হয় এটো কয় spermiogenesis আৰু সাৰ্টলি সেলছৰ পৰা যেতিয়া নিউট্ৰিশন লৈ ওলাই আহে তেতিয়া আমি এটো কি বুলি কওঁ spermiation বুলি কওঁ বুজি পাইছানে spermatogenesis begin হল হরমোনাল কথা কোৱা আছে কেতিয়া begin হয় during puberty hypothalamus brain में है hypothalamus क्या करता है hypothalamus गोनेडोट्रोपिन रिलीजिंग हार्मोन रिलीज करता है ये कहां पहुंचता है पिट्यूटरी के एंटीरियर पार्ट पे पिट्यूटरी एंटीरियर पार्ट जाए एंटीरियर पिट्यूटरी देता কি ওলাই ক্লাস 11 FSH আৰু LH follicle stimulating hormone and luteinizing hormone LH কি কৰে L for LH L for Leydig cells তো এই Leydig cells গৈ পেলাই স্টিমুলেট কৰে আৰু টেস্টোস্টেরন এন্ড্ৰোজেন্স গিটা বনাব কয় আৰু এন্ড্ৰোজেনে ইন টার্ন স্পারমেটোজেনেসিস হেল্প কৰিব টেস্টোস্টেরনৰ বহুত কাম আছে male of male bonua one of the function is also the development of secondary sex organ also helping in spermatogenesis okay on the other hand jo follicle stimulating hormone FSH likha ase yaar they act on the Sertoli cells and stimulate the factors which help in the process of spermiogenesis ইয়াত spermiogenesis help koribo karone ই গৈ Sertoli cells act kore
বুজি পালানে হৰমনেল ৰেগুলেশ্যনটো এই পেৰাগ্ৰাফটো বুজি পালা যিখিনি কথা মই কৈছো সেইখিনি কথা ইয়াত ইংলিছত লিখা আছে বাকি একো নাই তাৰ পিছত ভাই আহি যায় বহুত ইম্পৰ্টেন্ট এই ডায়াগ্ৰামটো এইটো মই ডায়াগ্ৰাম যেতিয়া মই সেশনৰ ভিডিও লৈছিলো তেতিয়াও মই তোমালোকক কৈছিলো that it is one of the most important diagrams it is one of the most important diagrams from the NCERT from the NCERT if I have to say it is one of the most important diagram exam খুদে definitely খুদে মানে আহে আহে প্ৰায় এক দুই বছৰ মূৰে মূৰে আহি থাকে ঠিক আছে স্পাৰ্মৰ ডায়াগ্ৰামটো মই মোৰ যোনটো কি বুলি কয় এপৰ যিকেইটা ষ্টুডেন্টছ আছে মই স্পাৰ্মৰ ডায়াগ্ৰামটো বহুত ধুনীয়াকে বনাই দিছো তাত এইটো তোমালোকে চোৱা এটলিষ্ট তোমালোকে এনেকা বনাই ললে ভাল বাহিৰৰ কভাৰিংটো বনাই ল'বা প্লাজমা মেমব্ৰেন ঠিক আছে বাহিৰৰ এইটো বনাই ল'বা তাৰপিছত মাইটোকন্ড্ৰিয়া পাৰ্টটো দেখাই দিবা আৰু টেইল পাৰ্টটো দেখাই দিবা ঠিক আছে ইয়াত হেডত কি থাকে হেডত তোমাৰ নিউক্লিয়াছ থাকিব ঠিক আছে कैप लाइक स्ट्रक्चर तो আমি কি বুলি কওঁ অ্যাক্রোজোম বুলি কওঁ कैप लाइक स्ट्रक्चर তো আমি কি বুলি কওঁ অ্যাক্রোজোম বুলি কওঁ এটো অ্যাক্রোজোম এটো নিউক্লিয়াস ঠিক আছে তারপর ইয়াত তোমাৰ থাকে সেন্ট্রিওল কিয় থাকে বিকজ এগ সেলৰ ভিতৰত সেন্ট্রিওল নাই তো সেল ডিভিজনত হেল্প কৰিব কাৰণে এটা প্ৰক্সিমেল সেন্ট্রিওল এটা ডিস্টাল সেন্ট্রিওল এটা সেন্ট্রিওলে কি কৰে ইয়াৰ ফ্ল্যাজেলাৰ মেইন পাৰ্টটো বনাই দিয়ে আৰু এটা সেন্ট্রিওলে কি কৰে ফিমেলৰ যোনটো কি বুলি কয় এগ সেল আছে এগ সেলৰ ভিতৰত যেতিয়া ফিউজনটো হ'ব স্পাৰ্মে এন্ট্ৰি মাৰিব তেতিয়া নিউক্লিয়াসটো পেলাই দিয়ে আৰু তোমাৰ এই সেন্ট্রিওলটো দি দিয়ে সেন্ট্রিওলে ডিভিজনত হেল্প কৰে আৰু নিউক্লিয়াসটো মেলৰ যোনটো আমাৰ পাপাৰ পৰা যিখিনি বস্তু আহে ন 23 chromosomes are from our father and 23 from our mother so that 23 part is there in the nucleus okay so if you see the diagram you have a head very important you have a middle piece and you have a tail neck আছে ঠিক আছে বাহিৰত obviously cell হয় the plasma membrane থাকিব cell membrane okay cap like structure আছে acrosome and these acrosome contains hydrolytic enzyme फोर करने वाला enzyme আমি চাম এতিয়া যে egg cell ওপৰত বহুত গাল কভাৰিং আছে সেই কভাৰিং গিটা ব্ৰেক কৰিব কাৰণে দৰকাৰ পৰে ठीक है एंड मिडिल पीस के ऊपर बहुत इंपॉर्टेंट है देखो स्पर्म को तैर कर करके जाना है तो तैरने के लिए एनर्जी चाहिए व्हिच इज द पावर ऑफ द सेल এটা তো 800 स्टूडेंट को कोई दियो पावर ऑफ द सेल माइटोकॉन्ड्रिया कॉमर्स का स्टूडेंट भी बोल देगा पावर ऑफ द सेल माइटोकॉन्ड्रिया मीम्स भी बनता है ना इसमें तो माइटोकॉन्ड्रिया होना ही पड़ेगा मिडिल पीस में होगा फॉर द एनर्जी एंड दिस इज द टेल विल हेल्प इन द स्विमिंग फ्लैजेला है ना तो लोकोमोशन हेल्प करे ठीक है सो neck middle piece tail plasma membrane envelope the sperm head contains an elongated haploid nucleus will have how many chromosomes 23 chromosomes okay the anterior portion of which is covered by cap like structure is acrosome okay acrosome to actually কি হয় জানা মানে স্পার্মেটিডৰ ভিতৰত যোনটো গলগি বডি আছিল না হেতুৱে ইয়াত গৈ পেলাই acrosome বনি গৈছে actually ठीक है बात दिया एक्रोसोम में बहुत सारे एंजाइम्स है जो तोड़ फोड़ में मदद करता है द मिडिल पीस पॉजेस न्यूमरस माइटोकॉन्ड्रिया व्हिच प्रोड्यूस एनर्जी এনেকা স্পাইরালি এরেঞ্জ মাইটোকন্ড্রিয়া থাকে তোমালোকে ডায়াগ্রামটো ভালকে দেখা পালে নিজৰ কিতাপত চালে দেখা পাবা ইয়াত এনেকা স্পাইরালি এরেঞ্জ থাকে ঠিক আছে which gives the energy for movement we know now this data is also important so human এজনে যেটা ইজাকুলেট করে এবার ইজাকুলেট করলে 200 to 300 मिलियन स्पर्म्स থাকে মানে 2 पर ml अराउंड 10 करोड़ के आसपास होता है तो तुम कह सकते हो कि 20 से 30 करोड़ स्पर्म वो फीमेल के बॉडी के अंदर डालता है लेकिन फर्टिलाइजेशन होगा ऐसे जरूरी नहीं है फर्टिलाइजेशन करने के लिए कुछ कंडीशन चाहिए स्पर्मर क्वालिटी ऊपर किसमान कंडीशन আছে স্পার্মার নাম্বার ওপৰত কন্ডিশন আছে 60% sperm must have normal shape and size এনেকা হ'ব লাগিব immature sperm কিছুমান যাব এইগিটা কাম নাই হেবিলা বেকাৰ and 40% of them must show vigorous motility हुसैन बोल्ट जैसा भागना पड़ेगा समझ रहे हो भागना पड़ेगा उसको भागना आना पड़ेगा ठीक है so this is very important then I have told you about the ejaculate sperm released from the seminiferous tubules are transported by the accessory ducts আমি জানো কেনেকা pathway to হয় seminiferous tubules reti testis vasa efferentia epididymis vas deferens coil around the uterus पीछे से सेमाइनल वेसिकल दोनों मिलके इजैकुलेटेड डक्ट कंटिन्यूइंग इनटू द यूरेथ्रा यूरेथ्रल मेटस से बाहर निकला फीमेल के वेजाइना में गया वेजाइना से ऊपर गया सर्विक्स से होते हुए फिर यूट्रस में गया राइट ट्रैप में फेलोपियन ट्यूब है एम्पुलरी रीजन या एम्पुलरी स्टमक जंक्शन तक जाएगा बाप रे एक सांस में बोल दिया भाई साहब ऑलराइट तो seminal vesicle and prostate they are essential for the maturation and motility of sperm the seminal plasma along with the sperm is known as semen মানে যোনটো secretion ওলাই এটাক আমি semen বুলি কওঁ তাত তোমাৰ seminal vesicle secretion থাকে prostate cowpers সবৰ secretion থাকে ঠিক আছে চলো এতিয়া আমি আহি যাও ফিমেলৰ ওপৰত
अब बात करते हैं हम लोग फीमेल के ऊपर, ठीक है। सो द प्रोसेस ऑफ फॉर्मेशन ऑफ मेच्योर फीमेल गैमेट इज नोन एज स्पर्मेटोजेनेसिस का उल्टा oogenesis। यहाँ ओवम का फॉर्मेशन देखेंगे, एग का फॉर्मेशन देखेंगे। जो बोला है कि विच इज मार्क डिफरेंटली फ्रॉम स्पर्मेटोजेनेसिस, कहने का डिफरेंट है, मैं तुम्हें कोई दूं। ফিমেল এজনীৰ oogenesis process embryonic স্টেজতে স্টার্ট হৈ যায়, স্পার্মেটোজেনেসিস টু পিউবার্টি স্টার্ট হয়। ইয়াত কি হয়, ইয়াত পুরা প্রসেসটো মানে স্টার্ট হয় এমব্রায়োনিক স্টেজত, গৈ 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 এটা ঠাইত গৈ ৰখি যায়, এৰেষ্ট হৈ যায়, মিওটিক ডিভিজনটো ৰখি যায়। ৰখাৰ পিছত এৰেষ্ট হোৱাৰ পিছত কি হয়, ইট উইল এগেইন পিউবাৰ্টি যেতিয়া হিট কৰিব, যেতিয়া প্ৰথমবাৰ তাইৰ ব্লিডিং হ'ব, মেনাৰ্কি হ'ব, প্ৰথমবাৰ যেতিয়া পিৰিয়ডছ আহিব, তেতিয়া এগেইন দিস উইল কন্টিনিউ এন্ড এগ ওলোৱাৰলৈকে প্ৰসেসটো চলি থাকিব, কিন্তু তাতো এৰেষ্ট হৈ থাকে যেতিয়ালৈকে স্পাৰ্ম নাহে। তাৰ পিছত যেতিয়া বিয়া পাতিলে বা বাচ্চা প্লেন কৰিলে, স্পাৰ্মটো গৈ পালে, ফাৰ্টিলাইজেশ্যন হ'ল, তেতিয়া গৈহে ফাইনেলি oogenesis টো শেষ হয়। এই কথাটো যেতিয়া মই এবাৰ এটা বেচত মই জাস্ট ভাৰ্বেলি কৈছিলো, কিছুমান ষ্টুডেন্টছে এই কথাটো লিখি লৈছিল। এন্ড নিট এক্সামত একদম 2021 নে 22 আই ষ্টিল ৰিমেম্বাৰ, নিট এক্সামত এই ষ্টেটমেন্টৰ ওপৰত ডাইৰেক্ট কোৱেশ্চন আহি গৈছিল, মই যোনটো ক্লাছত কৈছিলো। and only those students who have listened to me carefully in the class, মই জানো যেতিয়া লেকচাৰ 1-1.5 ঘণ্টাৰ হৈ যায়, তোমালোক সৰু ল'ৰা ছোৱালী ফোনত ইফাল ইফাল হোৱাটছএপৰ পৰা মেছেজ আহে, তোমালোকৰ মন যাব ইফাল ইফাল যাবৰ কাৰণে, তোমালোকে ভাবিবা অলপ হোৱাটছএপটোৱে চাই লও, মায়ে মাতিছে মাৰ লগত আড্ডা মাৰি দিও, পজ কৰি গুচি যোৱা। ওৱান গো মে খতম কৰনা है पूरा लेक्चर को, चाहे वो देर, মই টাইম চাই থকা নাই ন কেইটা বাজিছে কি, মই এতিয়া গমে নাপাওঁ কেইটা বাজিছে, 2:20 হৈছে মানে মোৰ ইয়াত। তো মইতো 1:30 মানৰ পৰা কৰিয়ে আছো, মই চোৱাই নাই 1 ঘণ্টা হৈছে 1.5 ঘণ্টা হৈছে কি হৈছে। মই চেপ্টাৰ শেষ কৰিব লাগে ভাই, চিধা কথা। আৰু যিখিনি কৈছো গোটেইখিনি আজি পাবা, ঠিক আছে। অলৰাইট, সো হা মই কি কৈ আছিলো, তো বেসিক্যালি কি হয়, ডিউৰিং এম্ব্রায়োনিক স্টেজতে স্টার্ট হৈ যায়। আৰু এটা কথা, স্পাৰ্মটো কন্টিনিউয়াসলি বনি থাকে, মই কৈছো বুঢ়া মানুহটো বনে। ইয়াত তুমি দেখিবা যিকেইটা ফলিকলছ হয়, যিবিলাক চেলছ হয়, যোনে আল্টিমেটলি তুমি দেখিবা তাৰ ভিতৰতে এই এগটো আছে, সেই চেলছ বোৰ এনেকৈ কভাৰ কৰি থাকে। উইল টক এবাউট দেম, উইল টক এবাউট দ্য লেয়াৰ জোনা পেলুচিডা এজ ওয়েল নাও। সো দিস ফলিকলছ বাৰ্ষৰ সময়ত এম্ব্রায়োনিক স্টেজত এটা এমাউন্টত থাকে, বাৰ্ষৰ সময়ত এটা এমাউন্ট হয়, পিউবাৰ্টিত আৰু এটা এমাউন্ট হয়, আৰু তাৰপিছত ডিগ্ৰেড হৈয়ে গৈ থাকে। স্টাৰ্টিঙত যিমান থাকে পিছত গৈ সিমান নহয়, শেষ হৈয়ে গৈ থাকে, এভৰি মান্থ ইউজ হৈ আছে। সেইকাৰণে মই কি কৈছিলো, মেনপজ কেতিয়া হয়, 45 to 50 বা 55 ইয়াৰ্স। এই বয়সত ফিমেলে আৰু এগ প্ৰডিউস কৰিব নোৱাৰে, মেনसेस মেনস্ট্ৰুৱেল साइकिल ब्लीडिंग स्लीडिंग सब बंद हो जाए, ठीक है। तो देखो यहाँ पे लिखा हुआ है, oogenesis is initiated during the embryonic development stage when a couple of million, मिलियन माने 10 लाख, couple of million 20 लाख के आसपास पकड़ लो, oogonia যেনেকা তাত spermatogonia কৈছিলো, ইয়াত আমি immature cell to oogonia বুলি কম, formed within each fetal ovary, no more, এই বস্তুটো বহুত important, no more oogonia are formed and added after birth। मैं की कहते birth के बाद कुछ add नहीं होगा, this cell starts division and enter into the prophase one of meiotic division। জানা না meiosis one of কি stages আছে, prophase one, metaphase one, anaphase one, telophase one, उसके बाद गैप आएगा, डायकाइनेसिस होगा। सॉरी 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 कहतारू, ओके, ठीक है सर, हाँ, ओके, अब ठीक है। So these cells start division and enter into the prophase one of the meiotic division, temporarily get arrested at this stage, রকি যায়, তাহলে puberty continue হবে, prophase one রকি যায়, ঠিক আছে। prophase one হলো কোনটো ফেজ জানা নে, জানা prophase one, leptodin, zygodin, pectidin, diplodin, dikinesis। चलो I want the answer again in the comment section, all right। So they temporarily arrested a primary oocyte, যেনেকা তাত primary spermatocyte, primary oocyte। তাৰপিছত কি কৈছে, each primary oocyte that gets surrounded by a layer of granulosa cells, দানা দানা containing cells, छोटा छोटा cells, and they are called as the primary follicle। মানে এইটো তোমাৰ primary oocyte, যোনটো তোমাৰ oogonia বা বনিলে, এতিয়া cells এ সাৰাউণ্ড কৰা স্টাৰ্ট কৰে। মই যে কৈছিলো ন, স্পাৰ্মৰ যে এক্ৰজমত যে এনজাইম থাকে, এইকেইটা চেলছকে ভাঙিব লাগে। এতিয়া আমি এইটো কি বুলি ক'ম, প্ৰাইমেৰী ফলিকলছ বুলি ক'ম। A large number of these follicles degenerate during the phase from birth to puberty। puberty कितना था, कैसा only 60,000 to 80,000, starting में couple of million था, अभी 60,000 to 80,000 ही रह गया है एक ओवरी में, मतलब दूसरे ओवरी में भी 60-80, टोटल 1,20,000 से 1,60,000 लड़की के पास है, वही पूरा मेनोपॉज तक चलता रहेगा,
ঠিক আছে তাৰপিছত কি হয় আৰু লেয়াৰ্স অফ সেলস আহে সাৰাউন্ড কৰি গৈ থাকে তেতিয়া আমি কি বুলি কওঁ সেকেন্ডাৰী ফলিকল বুলি কওঁ আৰু যেতিয়া আহে তেতিয়া আমি টাৰ্চিয়াৰী ফলিকল বুলি কওঁ টাৰ্চিয়াৰী ফলিকল ষ্টেজ আহো তোমাৰ ডায়াগ্ৰামত দেখাম কেইবাটা সেল আহিছে কিন্তু ইয়াত এটা ফ্লুইড ফিল কেভিটি থাকে সেই ফ্লুইড ফিল কেভিটিটোক আমি কওঁ এন্ট্ৰাম এন্ট্ৰাম থাকা মানে আমি গম পালো যে এইটো টাৰ্চিয়াৰী ফলিকল হয় মানে আৰু মেচিউৰ হৈ গৈছে আৰু টাৰ্চিয়াৰী ফলিকলটো তোমাৰ যেতিয়া পুৰা মেচিউৰ হৈ যায় তেতিয়া আমি এইটো গ্ৰাফিয়ান ফলিকল বুলি কওঁ সাইন্টিষ্টৰ নামৰ ওপৰত গ্ৰাফিয়ান ফলিকল ঠিক আছে the theca layer is the secondary follicle should transform into tertiary follicle which is characterized by a fluid filled cavity known as antrum basically ki hai the primary follicle gets surrounded by more layers in each ovary the primary follicle gets surrounded by more layers of granulosa cell and a new theca mane layer after all তো তেতিয়া আমি সেকেন্ডাৰী ফলিকলস বুলি কৈ দিম সো প্ৰাইমাৰী সেকেন্ড লেয়াৰ বাঢ়ি বাঢ়ি বাস গৈ আছে লেয়াৰ বাঢ়ি বাঢ়ি বাস গৈ আছে এসা এসা এইটো যে ব্লাড ভেসেল এইটো তোমাক কৈছিলে বাহিৰত তোমাৰ এইখিনি পাৰ্টত কি থাকিব জাৰ্মিনেল এপিথেলিয়াম এইটো হৈ গ'ল তোমাৰ জাৰ্মিনেল এপিথেলিয়াম ঠিক আছে ইয়াত বাহিৰত থাকে তাৰপিছত তোমাৰ অবভিয়াসলি ব্লাড ভেসেলস থাকিব এইখিনি পাৰ্টক আমি স্ট্ৰোমা বুলি কওঁ বাহিৰৰ পাৰ্ট অফ দা স্ট্ৰোমা ইজ নন এজ কৰ্টেক্স এন্ড বিচ वाला পাৰ্ট ইজ নন এজ মেডুলা তো এজ ইউ ক্যান সি ব্লাড ভেসেলস নাৰ্ভস এইবিলাক ইন্টাৰভিন মেডুলাত কৰিব আৰু কৰ্টেক্সত তুমি চাই ফলিকুলাৰ ডেভেলপমেন্ট বিলাক আমি দেখা পাই আছো এইটো হৈ গ'ল তোমাৰ প্ৰাইমাৰী ফলিকল অলপ লেয়াৰ তাৰপিছত তোমাৰ সেকেন্ডাৰী ফলিকলছ আৰু লেয়াৰ আহি গ'ল টাৰ্চিয়াৰী ফলিকলত চোৱা ইয়াত তুমি এটা কেভিটি দেখা পালা এইটোক আমি এন্ট্ৰাম বুলি কওঁ ঠিক আছে আৰু যেতিয়া ফুললি মেচিউৰ হৈ যাব পুৰা সেলস আছে তুমি একটো দেখা পাইছা নে নাই এইটো লাল লাল करके दिखा दे ঠিক আছে ফুললি মেচিউৰ গ্ৰাফিয়ান ফলিকল আন্ডাৰ দ্য ইনফ্লুয়েন্স অফ এলএইচ মই কম হৰমোনাল কেছটো মেনষ্ট্ৰুৱেল সাইকেল আহি আছে তে এইটো ওলাই আহিব একটো ওলাই আহিব remaining part of the graphene follicle this part is known as corpus luteum corpus luteum to eta sir depend kore corpus luteum to pregnancy hoise ne nai hoa pregnancy jodi hoise corpus luteum to thakibo it will secrete some hormone and other stuff it will help but jodi corpus luteum to jodi suppose pregnancy hoa nai swali joni biya pata nai ba biya pati pregnancy plan kora nai ঠিক আছে then corpus luteum will wait কৰি পেলাই আকৌ corpus luteum will degenerate কেনেকা ডিজেনাৰেট আমি মেনস্ট্ৰুৱেল সাইকেলত এটা পঢ়িম ডিজেনাৰেট হোৱাৰ পিছত খতম কাহিনী ঠিক আছে আকৌ নেক্সট সাইকেলত আহিম অলৰাইট তো কি বুলি কৈছে ইয়াত ইয়াৰ আগৰ স্লাইডটো চাওঁ হা the theca layer is organized into an inner theca layer and an outer layers of cells কথা কোৱা গৈ আছে it is important to draw your attention that it is at this stage that the primary oocyte within the tertiary follicle grows in size and completes its first meiotic division চোৱা মেলৰ ক্ষেত্ৰত এই কাহিনীটো চলি আছিল সিমিলাৰ কাহিনীটো ফিমেলৰ ক্ষেত্ৰত ফিমেলৰ ক্ষেত্ৰত উগনিয়াটো প্ৰাইমাৰী স্পাৰ্ম ওসাইটত ডিভাইড হ'ব দেন ইট উইল ফৰ্ম সেকেন্ডাৰী ওসাইট যাক আমি এগ বুলি কওঁ ঠিক আছে মানে বস্তুটো এনেকা হয় এই প্ৰথম এটা সেলৰ বা বনিল প্ৰাইমাৰীটো আকৌ সেকেন্ডাৰীলে কনভাৰ্ট হ'ল সেকেন্ডাৰীটো যেতিয়া ডিভাইড কৰে না তেতিয়া আনইকুৱেল মিয়োসিস হয় মেলৰ ক্ষেত্ৰত ইকুৱেল মিয়োসিস হৈ আছিল ইয়াত আনইকুৱেল মিয়োসিস হৈ আছে এটা স্ট্ৰাকচাৰ সৰু বনে এটা ডাঙৰ বনে কাৰণ সো এক সেলটো যেটা ফার্টিলাইজেশন হবো হেইটোটো জাইগোট বনিব হেইটোটো নতুন বেবি হবো ন তো সাইটোপ্লাজম আমাৰ বেছি লাগিব বিকজ ইট উইল সাপোর্ট আ লাইফ নাও তো এটা স্ট্রাকচার সৰু বনে এটা স্ট্রাকচার ডাঙৰ বনে আকৌ আনইকুৱেল ডিভিজন হয় ওভাম বনে সেকেন্ড পোলার বডি দিস পোলার বডিজ ডিজেনারেট না থাকে ঠিক আছে তো মিয়োটিক ডিভিজনটো ইয়াত গৈ পেলাই হ'ব যেতিয়া পিউবাৰ্টি স্টার্ট হ'ব তাৰ আগত ইয়াতে ৰখি আছে এৰেষ্ট হৈছিল বুলি কৈছে সেইখিনিয়ে কথা লিখা আছে বুঝি পালা না it is unequal division resulting in the formation of large haploid secondary oocyte in a tiny polar body I have already told you about it ঠিক আছে ইয়াৰ আগত কিছুমান কোৱেশ্চন যে সাইডত লিখিছো acrosome has dash enzymes কৈছিলো তোৰ ফোৰ करने वाला enzyme hydrolytic enzymes function of mitochondria of sperm to provide energy so that it can swim right लिखा है anterior part of the sperm is called anterior माने front part it is the head okay चलो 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 diagrammatically show the various stages of spermatogenesis A to part আরে মই নিজেও ডায়াগ্রাম বনাইছো বুকতো আছে বনাই লোৱা ঠিক আছে আচ্ছা সেকেন্ড ইয়াত লিখি দিছো secondary oocyte retains bulk of the nutrient rich cytoplasm of the primary oocyte can you think of any advantage for this মই কৈছো
अरे एक लाइफ को सपोर्ट कर रहा है भाई, यू नीड मोर साइटोप्लाज्म, ইকুৱেল ডিভিজন হলে পোলাৰ বডি আধা আধি সাইটোপ্লাজম খাই পেলালে। তোমাৰ যদি কাম আছে, মই তোমাক 1 লাখ টকা দি আছো, তুমি আৰু তোমাৰ ভাইটিৰ লগত 50,000 ডিভাইড কৰিলা, তো তুমি কৈ আছা ছাৰ মই আইফোন ল'ব ইচ্ছা আছে, মই যদি ভাইটিক 50,000 দি দিওঁ, মই আইফোনটো কেনেকৈ ল'ম? জেনুইন, তে লাইফ সাপোর্ট কৰিব আছে ন, বুজি পাইছা ন ভাই? Does the first polar body born out of the first meiotic division divide further or degenerate? At present we are not very certain about this, most scientists say it degenerate, okay? নাই নাইকিয়া হৈ যায়। The tertiary follicle further changes into the fully mature, যাক আমি কি বুলি কয় গ্রাফিয়ান ফলিকল। secondary oocyte forms a membrane, এটা secondary oocyte যোনটো egg আছে না, এটা membrane বনায়, এটা নন সেলুলার membrane হয়, ইয়াক আমি কি বুলি কয় জনা পেলুচিডা বুলি কয়, হা, very very important। গ্রাফিয়ান ফলিকল না ruptures to the secondary oocyte from the ovary by the process called as ovulation, মানে ওভাম টো ওলাই অহাটোক ovulation বুলি কওঁ। what is ovulation বুলিও তোমাৰ PYQ board examত আছে, 1 mark question, what is ovulation, ইয়াতে definition টো লিখা আছে, পাৰিবা নিজে পাৰিবা, নিজে পাৰিবা, পাহৰি গলেও পাৰিবা। মই কৈছো ন লেকচাৰটো ষ্টাৰ্টিঙৰ পৰা এণ্ডলৈকে চালে আৰু পঢ়িব নালাগে, ঠিক আছে? নেক্সট ভেৰি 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 ইম্পৰ্টেন্ট টপিক, the topic known as menstrual cycle, topic known as menstrual cycle। কিমান টাইম কৰিলো ভাই ক্লাছ? 1 ঘন্টা 6 মিনিট, আই থিংক আধা ঘন্টাত হৈ যাব। ওকে, সো menstrual cycle प्रथम কথাটো হল যে menstrual cycle पहली बात किन औरतों में देखने को मिलता है, इट इज इन द फीमेल मेंबर्स ऑफ प्राइमेट्स। ओके, प्राइमेट्स माने बंदरों का जो खानदान है, मंकी, चिंपांजी, गोरिल्ला, ह्यूमन, ऑफ कोर्स, ठीक है? तो we'll study about the human part only। another thing that I want to tell you here is that so menses যোনটো হয়, যোনটো ব্লিডিং ফেজ হয়, হেতু যেনেকা মই কৈছো ভেৰি কৰে ন, কিছুমান ছোৱালী 3 দিন 5 দিন 7 দিন, তো আমি মেনস্ট্ৰুৱেল সাইকেলটো কাউন্ট কেনেকৈ কৰো? প্ৰথম দিনা যোনটো ব্লিডিং হ'ব সেই দিনাটো ডে 1 কাউন্ট কৰা হ'ব, আৰু ব্লিডিং হৈ পেলাই সেইটো হল, তাৰপিছত নেক্সট যেতিয়া ব্লিডিংটো হ'ব সেইটোক আকৌ ডে 1 কাউন্ট কৰা হ'ব। তো এই পিৰিয়ডটো ফ্ৰম দ্য ফাৰ্ষ্ট ডে অফ ব্লিডিং ইন দিস সাইকেল টু দ্য ফাৰ্ষ্ট ডে অফ ব্লিডিং ইন দ্য নেক্সট সাইকেল, that number of days is entirely known as the menstrual cycle। Typically on an average we have seen that most of the women have 28 29 30 days ka cycle, 28 being the most common, he karone NCERT to 28 day cycle e dekhaise। but I want to tell to all the females who are watching, students who sabo pare, who are not my students, if even if they are watching the video, I want to tell you guys that if it is plus minus 7 days, nothing to worry। 28 और जगह जो 35 days है, nothing to worry। 28 days और जगह जो 22 21 days है, nothing much to worry। কিন্তু যদি ধৰা 20 দিনৰ ভিতৰতে হৈ গল, 15 দিনৰ ভিতৰতে হৈ গল, then you have something to worry, you should go and consult your doctor। okay, and if you have 35 plus days, suppose 40 days लगे bleeding होने, 50 days, these are most likely this PCOS वाला जो हम लोग देखते हैं आजकल यंग लड़कियों में बहुत कॉमन है। बहुत दिन मुरे मुरे साइकिल तो है, 2 माह मुरे मुरे, 3 माह मुरे मुरे, तो তেতিয়া কনসার্নিং হয় আমার কারণে। বাট প্লাস মাইনাস 7 days is fine, ঠিক আছে? 28 প্লাস মাইনাস 7, ঠিক আছে? So reproductive cycle in primates, monkeys, apes, human beings, these are the menstrual cycle। the first menstrual cycle begin in puberty। first to কি বুলি কও? menarche। first to কোৱা হয় menarche, last to কোৱা হয় menopause। pause মানে रुक गया। in human, menstruation is repeated on an average time interval of 28 to 29 days, and the cycle of events starting from one menstrual cycle to the next one is called as the menstrual cycle। one ovum is released, ठीक है, during the middle of the cycle। 28 day cycle হলে 14 day তোমার ovulation হয়, egg to ওলাই, ovulation হয়, egg to ওলাই, ঠিক আছে? menstrual cycle এর ওপৰত long question তোমার boardsত আহে। short question সুধিছিল which are the hormones involved। so hormones আমি easily মনত ৰাখিব পাৰো। pituitary hormones আছে তোমাৰ FSH LH, যোনটো আমি স্পার্মেটোজেনেসিসতে দেখিছিলো। follicle stimulating hormone, luteinizing hormone, কোনটা কি করে কম, কোনটা কি করে কম? and the ovarian hormones, ovarian hormones are the estrogen and the progesterone। so class 11 er students ok moi ei kotha to kau, hormone jot produce hoy tat usually function nokore, durot goi olop kaam kore। FSH LH कहाँ बनता है? पिट्यूटरी में बनता है। कहाँ है पिट्यूटरी? ब्रेन में। तो काम कहाँ करेगा? वहां नहीं करेगा, दूर जाके करेगा, ओवरी में जाके काम करेगा। पूरी भाई साहब,
ওভাৰিত গৈ পেলে জলৱা দেখাব एस्ट्रोजन प्रोजेस्टेरॉन ओवरिये बनाए ओवरित काम न करे यूट्रस गए पेले काम करे कुछ जलवा देखा है यूट्रस जहां बनता है वहां काम नहीं करता हर जगह देखना ही हार्मोन का यही सीन मैक्सिमम so hormones was asked in PYQ hormones are FSH LH by the anterior pituitary estrogen progesterone by the ovaries डायग्राम तो मैं बुझाई दिया तो सा पिट्यूटरीয়ে কি কৰিব হরমোনস কিটা ওলাব এটু ডে 1 আৰু এটু তোমাৰ ডে 29 মানে নেক্সট সাইকেল হা মানে 28 ডে লকে সাইকেলটো আমি পঢ়ি আছো ইয়াত ঠিক আছে সাবা কি হ'ব স্টার্টিং যদি মই যদি কওঁ প্ৰথম এখিনি পাৰ্ট চাওঁ তাছে এখিনি পাৰ্ট চাওঁ হা তেতিয়া ভালকে বুজিবা স্টার্টিংত এফএসএইচ আৰু এলএইচ টো কি কৰে এনেকা বাৰি গৈ থাকে মিড সাইকেলৰ ওচৰে পাজৰে এফএসএইচ এলএইচ দুটাই পিক টু এটেন্ড কৰে মানে अराउंड 14 ডে FSH peak to the 13 day to have plus minus 1 day is also fine and then it will again decline all of FSH level to आपको all of এনেকা বাঢ়ি যাব পাৰে but otherwise mostly এনেকা হৈ আছে কি peak decline बढ़ रहा है peak decline কি কাম কৰিব FSH এর নামে হল follicle stimulating hormone তার মানে এই যে প্রাইমারি ফলিকল সেকেন্ডারি ফলিকল টারশারি ফলিকল গ্রাফিয়ান ফলিকল এই যে ফলিকুলার ডেভেলপমেন্ট হৈ আছে সেলস গিটা এইটা যে হৈ আছে না কামখিনি হেতু কোনে হেল্প কৰে FSH এ হেল্প কৰে अरे एलएच की हेल्प एलएच और फंक्शन टू तुम्हार बोर्ड शॉट खुदी से फिल इन द ब्लैंक्स एलएच क्या करेगा जब फुल्ली मैच्योर ये ग्राफियन फॉलिकल बन गया जब फुल्ली मैच्योर ग्राफियन फॉलिकल बन गया ऐसा इमेजिन करो बच्चा एक है उसके मुंह में कुछ खाना घुसा के रखा है ठीक है खाना के जगह मान लो पत्थर घुसा लिया उसने मुंह में मिट्टी घुसा लिया ठीक है मिट्टी घुसा लिया तो मम्मी लोग क्या करते हैं ऐसे बच्चे को एकदम पूरा নুলাই মুখে দি বাচ্চাটো জিদ করে ট্যান্ট্রামস থাকে একদম মুখটা এনেকা টিপি দিয়ে টিপি দিয়ে এনেকা বলায় আনেন না ओके अच्छा तो वही चीज एलएच करता है एलएच का ऐसा समझो कि ग्राफियन फॉलिकल का ठुड्डी दबा दिया उसने और अंदर से एग निकल गया ओवुलेशन होगा ovulation what we saw the remaining part of the graphian follicle is known as corpus luteum and corpus luteum will ultimately convert into corpus albicans a white body and it will degenerate if pregnancy is not taking place pregnancy থাকিলে এটা ঠিক আছে তো এখিনি আমি চালো এটা এট দা সেম টাইম ওভেরিয়ান হরমোনস কি থাকে ওভেরিয়ান হরমোনস বা এস্ট্রোজেন প্রজেস্টেরন এস্ট্রোজেন টু গৈ আছে এনেকা পিক এটেন্ড কৰিলে পিক এটেন্ড কৰাৰ পিছত তাছত আকৌ এটো কমি আহিব আকৌ লাষ্টৰ পিলে অলপ বাঢ়িব प्रोजेस्टेरॉन तो किंतु एकदम एंडर फैले जितना कॉर्पस ल्यूटियम बने ना कॉर्पस ल्यूटियम ढेर सारा प्रोजेस्टेरॉन निकालता है इसलिए लास्ट के तरफ तुम देखोगे प्रोजेस्टेरॉन प्रोजेस्टेरॉन की काम करे এই ইউট্রাস তো এটা তুমি নোটিস কৰা হা যেতিয়া স্টার্টিংত প্ৰোজেস্টেরন নাছিল তেতিয়া ব্লিডিং আছে মেনস্ট্ৰুৱেল ফেজ চলি আছে দেন এইটা যেতিয়া লাহে লাহে ভাৰি গৈ আছে তেতিয়া ফলিকুলাৰ বা প্ৰলিফাৰেটিভ ফেজ মানে ওভারি ফলিকल्स डेवलपमेंट হৈ আছে प्रॉलिफरेटिव মানে আকৌ यहाँ पे फिर से यहाँ पे ग्रोथ होना शुरू हो गया है আকৌ यार ग्रोथ स्टार्ट हो गया एंडोमेट्रियम शेड হৈছিল আকৌ ব্লাড ভেসেল খিনি বনা সনা স্টার্ট হৈছে এন্ড লিউটেল ফেজত পুরা সিক্রেটরি মানে প্রপার ব্লাড ভেসেল খিনি দেখা পাবা আর তার সাথে যেটা প্রজেস্টেরন তো হাই থাকিব কর্পাস লিউটিয়াম ডিজেনারেট হবে আকৌ প্রজেস্টেরন তো ড্রপ হবো তারপর আকৌ নতুন ব্লিডিং স্টার্ট হৈ যাব आई होप বুঝাবো পাৰিছো মই सो द मेजर इवेंट भाई 10 मिनट में इतना ही समझा पाऊंगा मैं एक पूरा क्लास लेता हूँ मेंस्ट्रुअल साइकिल का पता है ड्रॉपर बैच वगैरह में या एटलिस्ट मैं 45 मिनिट्स पढ़ाऊँ এই টপিকটো 30 to 45 মিনিটস বাট তোমালোকৰ এক্সামো আহিছে মই ট্ৰাই কৰিছো সব বস্তু ইয়াত কনফাইন কৰি পেলে তোমালোকক কনসাইজ কৰি পেলে তোমালোক বস্তুটো কনফাইন কৰি কনসাইজ কৰি তোমালোকৰ মাথাত সোমাই দিম the major events of the menstrual cycle shown in the figure ठीक है भाई रहने दो shown in the figure the cycle start with the menstrual phase which typically lasts for किमान 3 to 5 days তাৰপিছত কি হয় the menstrual flow results due to the breakdown of জানো আমি ইউটাৰাস আগতে কৈ দিলো এই কথাটো blood vessels which form liquid that come out from the vagina menstruation usually occurs if the released ovum is not fertilized okay it is very very important one of the early signs of pregnancy ছোৱালী এজনী যদি sexually active হৈ আছে they are planning a child the girl and the boy they are planning a child and যদি তুমি দেখা পোৱা ফার্স্ট সাইন অফ প্রেগনেন্সি কি যদি তোমালোকে চাব যা ফার্স্ট তো গৈ পেলে টেস্ট কিট वगैरह আনি পেলে চেক কৰিটো নাথাকে তো যোনটো ডেটত পিৰিয়ডছ আহিব আছিল সেই ডেটত পিৰিয়ডছ তো নাহিব
the events of menstrual cycle stops during pregnancy. Okay, so this is the first sign. Then she can opt for the urine test. Okay, first sign is the missed period. Okay, কি দিছে lack of menstruation may be indicative of pregnancy. Maybe একাৰণে কৈছো because কিছুমান ছোৱালী কি হয় বিয়া পাতা নাই বা বাচ্চা প্ল্যান কৰা নাই বা ইনফ্যাক্ট যদি ইন্টারকোর্স কৰিছেও that is not on the day of ovulation, বেলেগ বা সেফ পিরিয়ডৰ টাইমত কৰিছে, তো সেফ ডেজৰ টাইমত কৰাৰ কাৰণে প্ৰেগনেন্সি মে বি হোৱা নাই, কিন্তু তথাপিও পিৰিয়ড ডিলে হ'ব পাৰে। এতিয়া তোমালোকৰ যেনেকৈ এক্সাম চলি আছে, তো বহুত কিজনী ছোৱালীৰ ষ্ট্ৰেছত কি হ'ব পাৰে, পিৰিয়ডছটো ডিলে হ'ব পাৰে, বহুতৰ স্মোকিঙৰ ড্ৰিংকিঙৰ হেবিট থাকে ছোৱালী বিলাকৰ, লাইফষ্টাইল বেয়া থাকে, তো লাইফষ্টাইল বেয়া হলে স্লিপ চাইকেলটো বেয়া হলে তেতিয়াও পিৰিয়ডছ ইফাল সিফাল হ'ব পাৰে, বহুত বেছি ষ্ট্ৰেছত থাকিলেও পিৰিয়ডছ ইফাল সিফাল হয়। However, it also may be due to, it also may be caused due to some other underlying causes like stress, poor health, mental health বেয়া থাকিলেও in fact, the menstrual phase is followed by the follicular phase. তাত কি হয়, during this phase কি হয়, the primary follicles in the ovary grow to become the fully mature graphene follicle जिसमें FSH मदद करेगा, and simultaneously the endometrium of uterus regenerates for proliferation. इसमें estrogen progesterone का रोल है, mainly estrogen का रोल है. These changes in the ovary and the uterus are induced by changes in the levels of pituitary and ovarian hormones. এই যে যোনটো গ্রাফত দেখুৱা আছে, তাত লিখিছে কি the secretion of gonadotropins LH and FH gradually increases during the follicle, দেখিছো আমি, and stimulates the follicular development as well as the secretion of estrogen by the growing follicles. But LH and FSH attain, both LH and FSH attain peak during the mid cycle, that is 14 day. And এই কথাটো সব সাইডে লিখা আছে, dash hormone induces ovulation. জানো ভাই LH, এটা তো আমি জানো, এটা তো আমি জানো, আচ্ছা এটা পিছত, এটা তো আমি জানোই ভাই। ওকে, তারপর কি হয়েছে, ওভুলেশন के बाद ओवुलेटरी फेज इज फॉलोड बाय ल्यूटेल फेज, तेता কি হয়, গ্রাফেন ফলিকল টু কর্পাস লুটিয়াম বনি যায়, কর্পাস লুটিয়াম সিক্রেট লার্জ অ্যামাউন্ট অফ প্রজেস্টেরন, ভেরি ভেরি ইম্পর্টেন্ট, সেখানে লাস্টৰ পিনে প্ৰজেস্টেৰনৰ গ্ৰাফটো এনেকা উঠি গৈছিল, প্ৰজেস্টেৰনটো বনাই আছে, প্ৰজেস্টেৰনটো বনাই আছে during pregnancy all events of the menstrual cycle stops, I told you. In the absence of fertilization the corpus luteum degenerates, যদি না থাকে this causes disintegration of endometrium, তাছাড়া আকৌ নতুন এটা সাইকেল হৈ যাব। হিউম্যান বিংছত 50 বছৰ বুলি লিখিছে, 45 to 55 ধৰিবা হা, 50 years বুলি necessary নহয়, NCERT কৈছে। মেনোপজ, periods to রোগে, follicles के cyclic menstruation is an indicator of normal reproductive and extends between menarche and menopause. যদি মাহে মাহে সাইকেল হৈ থাকে মানে রিপ্রোডাক্টিভ সাইকেলটো বঢ়িয়া হৈ আছে, you can become a mother. If it is not taking place, if there is some problem, then you have to check it out. Okay, infertility এটা টপিক আছে, নেক্সট চেপ্টাৰত আমি পঢ়িম, আজিয়ে পঢ়িম। menstrual hygiene এটা সৰু টপিক, NCERT সাইডত দিছে, ইগনোৰ নামাৰিবা। এই টপিকটো এজ শর্ট নোট যদি দি দিয়ে বাই চান্স, বহুত স্টুডেন্টে স্কিপ মাৰি দিব, মই জানো, কাৰণ বহুতে এই বস্তুটো নপঢ়ে। menstrual hygiene মানে কি, সব blood is something which bacteria loves, okay, and bacteria থাকিলেতো ইনফেকশন হ'ব। তো মেইনটেনেন্স অফ হাইজিন এন্ড স্যানিটেশন ডিউরিং মেনস্ট্ৰুয়েশন ইজ ভেরি ইম্পর্টেন্ট। গা ধোৱাটো ইম্পর্টেন্ট, নিজক সাফা ৰাখাটো ইম্পর্টেন্ট, স্যানিটারি ন্যাপকিনস অথবা হোম মেড প্যাডস ইউজ কৰিব লাগে। কিছুমান জাগাত গাঁও এৰিয়াত বহুত বেয়া অৱস্থা, তাত কিছুমান মানুহে গছৰ পাত চাত কিবা কিবি বহুত বহুত বেয়া, মানে যিবিলাক ষ্টেৰাইল কণ্ডিশ্যনছৰ নহয় সেনেকা বস্তু ইউজ কৰে, ছোৱালী মানুহৰ বহুত বেয়া বেয়া ইনফেকশন হৈ যায়, ইনফেক্ট ইভেন ইন চাৰ্টেন কেसेस দ্য গাৰ্ল অলসো ডাইজ। ওকে, এইবিলাক গভৰ্ণমেণ্টৰ কাম হয় বেসিক্যালি, এইবিলাক বস্তু ফ্ৰী দিয়া, মোৰ হিচাপেতো জিএসটি লগাবই নালাগে এইবিলাকত। এণ্ড ডেভেলপ কাণ্ট্ৰিজ বিলাকত তুমি চাবা যে জাগাই জাগাই স্যানিটারি প্যাডস দিয়া থাকে, ঠিক আছে। এনিৱে, so disposing of the used sanitary napkins properly by paper দি wrap কৰি পেলাব লাগে, ডাইৰেক্টলি এনেকা পেলাব নালাগে। again I told you because blood is something that bacteria loves. Do not throw the used napkins in drain pipe or toilets or in the open area because obviously गमे पैसा क्यों, after handling the napkin साबुन से हाथ धोना है, ठीक है। तो ये छोटा सा चीज है, मैंने पढ़ा दिया तुमको, राइट, बेसी ना आई थिंक, बस এইকেইটা স্লাইডস বাকি আছে, ঠিক আছে। তো এতিয়া আমি আগবাঢ়ো, এতিয়া আমি আগবাঢ়ি পেলাই আমি পঢ়ো about fertilization and embryonic development, okay. Along with that we'll also talk about implantation, fertilization and implantation দিয়া আছে ইয়াৰ topic। fertilization মানে কি, এতিয়া sperm টো আহিলে, intercourse হল, insemination হল, sperm টো গৈ পেলাই পালে, egg টো ওলাইছে at the same time, and দুটা গৈ পেলাই কি হল, fusion হল। So sperm can survive 2 to 3 days inside the female reproductor, যদি 14 day ovulation হৈ আছে আৰু the husband and the wife had intercourse on the 12th day, the woman can get pregnant. Also the egg also has the capacity to survive for 24 to 48 hours, একদিন তো থাকে,
তো যদি 15 ডে টু কোনোবাই যদি ইন্টাৰকোৰ্স কৰে 15 ডে টু তোমাৰ কি বুলি কয় হেৰি হ'ব পাৰে fertilization to hobo pare. So during copulation or coitus, sexual intercourse is an English term. Intercourse to English term hai. Coitus or copulation is something we use medically or biological term coitus अथवा copulation. ठीक है सर. Sex is not the correct word. बहुत intercourse to sex बोली कोई दिए, but sex actually means gender. Anyways, the motile sperm swim rapidly past to the cervix. मैं रास्ता में देखाইছিলো न uterus and finally reach the ampullary region of the fallopian tube. याद ampulla बोली কৈছে. কিছুমান বুকত ampullary ischemic junction লিখা আছে. Anyways, the ovum released by the ovary is also transported to the ampullary region where fertilization takes place. আমি ampullary region বুলিয়ে first choice রাখিম. Fertilization can only occur if the ovum and sperm are transported simultaneously to the ampullary region. This is the reason why खुदियो পাৰে कि sexual intercourse কৰিলে ছোৱালীজনী pregnant হ'ব নে not necessary. Intercourse से pregnancy हो भी सकता है और नहीं भी हो सकता है क्योंकि उसी समय ओवुलेशन भी होना पड़ेगा और उस समय स्पर्म को भी पहुंचना पड़ेगा. तो मैंने जो टाइम बोला था ना कि 14 डे को ओवुलेशन हो रहा है, 12 दिन को हो सकता है, 13 दिन को हो सकता है, 14 को तो होगा ही होगा, 15 16 तो वो वाला टाइम पीरियड में अगर इंटरकोर्स होता है तभी जाके बच्चे होते हैं, अदरवाइज नहीं होते. फर्टिलाइजेशन होते तभी जाके नहीं. फ्यूजन इज नोन एज फर्टिलाइजेशन. फर्टिलाइजेशन সময়ত কি হয় এটা স্পার্ম আহিব আৰু জোনা পেলোচিডা যোনটো মই কৈছিলো না এই লেয়াৰটো লগত, ঠিক আছে, এই লেয়াৰটো এই লেয়াৰ গ্ৰীন কৈ বনে হ'ব. তো এই জোনা পেলোচিডা, ठीक है, जोना पेलोसिडा. और भी कुछ सेल्स है, इनको बोलते हैं कोरोना रेडिएटा. कोरोना रेडिएटा एडो एगर प्लाज्मा मेम्ब्रेन. ठीक है सर. यार स्पेस टू कमी को पेरीविटेलाइन स्पेस हबो इमान কি নালাগে তুমি বা জানিলে হল. এই জোনা পেলোসিডা লেয়ারটো কি করে एक्रोसोमर ভিতর কি আছিল हाइड्रोलाइटिक एंजाइम्स. तो इसको तोड़ेगा. तोड़ने के बाद क्या होगा एक स्पर्म जो जीत गया उस लड़ाई को वो एंट्री मारेगा. जैसे ही उस स्पर्म ने एंट्री मारा लगे लगे एंट्री मारा लगे लगे কি হব ইয়াত কিছুমান চেঞ্জেস আহি যায়. চেঞ্জেস ইন দা মেমব্রেন দ্যাট ব্লক দা এন্ট্রি অফ এডিশনাল স্পার্ম. মানে এটা স্পার্মে যাতে ওভামৰ লগত পলিগেমি होना नहीं चाहिए, मोनोगेमी होना चाहिए. ठीक है, फीमेल गैमेट मेल गैमेट एटा जोंटू जिकी गल बेस्ट वन गया अंदर फ्यूजन हो गया जिससे तुम और मैं आए हैं. बेसिकली वो विनर का बात किया जा रहा है, लूजर सब तो गया भाई साहब, उधर ही खत्म हो गया. ठीक है, বুজি পাইছা. তো एक्रोसोমৰ পৰা যে হাইড্ৰোলাইটিক এনজাইমছ লে এটো এটা কি চেঞ্জেস হয় মই অলপ তোমাক যদি বুজাব যাও একচুয়ালি এটো কেমিক্যাল চেঞ্জ হয় পুরা কা পুরা. হ্যাঁ মানে যদি পোলারিটি অফ দা সেল সাপোজ এনেকা হৈ আছে আর স্পার্মৰ পোলারিটি তো সাপোজ এনেকা মাইনাস, তে মাইনাসে এনেকা প্লাসত কি কৰিব এট্ৰাক্ট কৰিব, তো এটো ঘুমাই আহিব. বুজাবৰ কাৰণে এনেকা কৈ আছে দেই. আৰু তাৰ পিছত কি হ'ব এই ভিতৰত যোনটো তোমাৰ প্লাস আছিল সেই ভিতৰৰ প্লাস খিনি ভিতৰৰ মাইনাস খিনি স্পেসিফিকলি মাইনাস খিনি তোমাৰ বাহিৰৰ পেলাই যাবগৈ আৰু প্লাস খিনি বাহিৰৰ পৰা ভিতৰলৈ আহি যাব জোনা পেলোচিডাৰ. যে নেক্সট পাৰ্টটো যেতিয়া মাইনাস লৈ আহিব মাইনাসে মাইনাস কি কৰিব ৰিপেল. জাস্ট বুজাবৰ কাৰণে কৈছো, ঠিক আছে, जस्ट फॉर द सेक ऑफ अंडरस्टैंडिंग. तो केमिकल चेंजेस क्या होता है अगर तुम्हारे दिमाग में हो तुम इतना ही याद रखो काफी है. Secretion of acrosome help the sperm enter the cytoplasm of the ovum through the zona pellucida and the plasma membrane which induces completion of the meiotic division of the secondary oocyte. এতিয়া গহে ovum বুলি কওঁ. মই কি কৈছিলো oogenesis start কেতিয়া হয় embryonic stage ৰখি যায়, puberty আকৌ কন্টিনিউ হয় আকৌ এগুলা ৰখি যায়. যেতিয়া স্পাৰ্মে গৈ এন্ট্ৰি মাৰে তেতিয়া গৈ ফাইনালি oogenesis টো কমপ্লিট হয়. The second meiotic division is also unequal. আমি জানো second polar body বনে haploid ovum বনে ooted. Soon the haploid nucleus of the sperm and that of the ovum fuse together to form zygote. Zygote বনিব. ঠিক আছে, sex of the baby কথা পাতো. So मेलर ক্ষেত্ৰত যদি मैं मेलर কথা कहूं मेल का जो sperm होता है उसमें x भी हो सकता है y भी हो सकता है, लेकिन फीमेल का जो है उसमें सिर्फ x होगा. तो अगर एक पर्टिकुलर स्पर्म है जिसके पास एक्स है तो एक्स और एक्स मिलके बीटिया बनेगा, और अगर पर्टिकुलर स्पर्म है जिसके पास वाई है फीमेल का तो एक्स ही है तो एक्स और वाई मिलकर के बेटा बनेगा. तो इसका मतलब है कि जो जेंडर डिसाइड हो रहा है बच्चे का वो स्पर्म डिसाइड कर रहा है. सेक्स ऑफ द बेबी इज डिसाइडेड बाय द फादर नॉट बाय द मदर, बट अनफॉर्चुनेटली अगेन आवर पेट्रियोटिक इंडियन सोसाइटी with a very bad mindset they blame the woman. Okay, actually nobody is supposed to blame. अभी मर्द को भी थोड़ी मालूम है कि उसका कौन सा स्पर्म जा रहा है, पूरा का पूरा
प्रोबेबिलिटी है, हेड एंड टेल जैसा ही है। तुम अगर पूरा दिन क्रिकेट खेलते हो, टॉस करते हो, हेड आएगा तो सारा दिन हेड आता रहेगा, टेल आएगा तो सारा दिन टेल आता रहेगा, या एक बार हेड आया एक बार टेल आया। चार लड़की हो सकता है, पांच लड़का हो सकता है, एक लड़का एक लड़की हो सकता है, कुछ भी, हमेशा लड़का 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 ही हो रहा है, हमेशा लड़की, कुछ भी हो सकता है, वो तुम्हारे हाथ में नहीं है। ठीक है, ना ही कोई बाबा बाबा को झाड़ फूक करके देगा उससे कुछ होगा। समझ रहे हो बातों को, बातें समझ में आती है तुम लोगों को? चलो भैया आगे बढ़ो आगे बढ़ो। এইবিলাক কথা লিখা আছে দেই। এটা চলো, এতিয়া জাইগোটটো বনিল, জাইগোটটো বনাৰ পিছত ইয়াতে ডিভিজন ষ্টাৰ্ট হ'ব। কি হ'ব এতিয়া? ডিভিজন ষ্টাৰ্ট হ'ব। চোৱা, 2 সেল ষ্টেজ, 4 সেল ষ্টেজ, ঠিক আছে। তাৰপিছত এইটো একদম পুৰা মালবেৰী নিচে মৰুলা বুলি কয়। তাৰপিছত যায় তোমাৰ ব্লাস্টোসিস ষ্টেজ, ব্লাস্টোসিসটো একচুয়ালি এন্ট্ৰি মাৰে, সেইটোক আমি কয় ইমপ্লান্টেশন। ইমপ্লান্টেশন মানে ইয়াত গৈ পেলাই এই জায়গাত গৈ পেলাই দেখিছা সোমাই গৈছে। 7 to 10 ডে তুমি ধৰিব পাৰা আফটাৰ ফাৰ্টিলাইজেশন এন্ট্ৰি মাৰি দিয়ে। The mitotic division starts as the zygote moves through the isthmus of the oviduct called cleavage towards the uterus and forms 2, 4, 8, 16 daughter cells. এই daughter cells বিলাকক এটা এটা individual cells আমি blastomere বুলি কওঁ। Cleavage is a special type of mitotic division. If you see that here the cell size is decreasing. সেইকাৰণে আমাৰ cell কেইটা দেখিছা, আমাৰ trillions of cells আছে, but these are all microscopic. You cannot see with your naked cell with your naked eye, right? The embryology, very very important from your board point of view. मैं देखा multiple times खुदी से मोरुला की ब्लास्टुला की, मोरुला की ब्लास्टुला की, मोरुला की ब्लास्टुला की, तीन ही बार सारी बार खुदी से, डिफरेंस खुदी से, शॉर्ट नोट खुदी से, ठीक है। सो ब्लास्टोमियर जब 8 to 16 सेल का होता है उसको मोरुला बोलते हैं। मोरुला डिवाइड करता रहेगा, डिवाइड करके आगे जब जाएगा ना 16 से 32 स्टेज में जब पहुंचेगा तब उसको ब्लास्टोसिस बोलते हैं। एंड द ब्लास्टोमियर्स आर द, लिखिए शायद देखा है तुम्हारे पता वाले, देखा है ना प्रमाण वाले। The blastomeres in the blastocyst মানে the cells they will arrange in two layers। বাহিৰা ফেলে হয় ট্ৰফোব্লাস্ট, अंदर के तरफ होता है इनर सेल मास। ট্ৰফোব্লাস্ট তো গৈ পেলে অ্যাটাচ হৈ যায় তোমাৰ কোট ইউট্ৰাছৰ লগত। আৰু আগত মই কম তোমাক যে আউটাৰ সেলটোৱে কি বেসিক্যালি মানে প্লেসেন্টা, প্লেসেন্টাই তোমাৰ সব বস্তু প্ৰভাইড কৰে বাচ্চাক। মাকৰ পৰা খানা, অক্সিজেন এসব এসব দিয়া কাম কৰিব, আৰু বাচ্চাৰ পৰা ওয়েস্ট ওলাবৰ কাৰণে প্লেসেন্টাক ইনফেক্ট ইউজ কৰে। এটা कनेक्शन থাকে अम्बिलिकल कॉर्ड, हेतु दी বস্তুখিনি प्लेसेंटा से आना जाना सब करता रहेगा। एंड जो अंदर वाला सेल है इनर सेल मास, वो प्रॉपर एम्ब्रायो बनाता है, वो बच्चा बनता है। समझ लो दो चीजें बन रहा है यहाँ पे, बाहर की तरफ प्लेसेंटा, अंदर की तरफ inner cell mass is basically the embryo proper. The trophoblast layer then gets attached to the endometrium and the inner cell mass get differentiated into the embryo. कोई सुनो, after attachment the uterine cells divide rapidly and covers the blastocyst. As a result the blastocyst become embedded, সোমাই যায় uterus এনেকা সোমাই যাব। তো এইটোক আমি কি বুলি কয়? ইমপ্লান্টেশন বুলি কয়, যোনটো আমাৰ নেক্সট স্টেজ আছে ইমপ্লান্টেশন। তো এই প্যাৰাগ্ৰাফটো তোমাৰ बोर्ड्सৰ পইণ্ট অফ ভিউৰ পৰা বহুত ইম্পৰ্টেন্ট। ৰাইট সাইডে তুমি গমে পাইছা কিয় ইম্পৰ্টেন্ট। ठीक है, चलो नेक्स्ट प्रेगनेंसी एंड एम्ब्रायोनिक डेवलपमेंट। এটা সব প্রেগনেন্সি টাইমত এটা বাচ্চাটো ইউট্রাছত এমবেড হৈ গ'লে ইউট্রাছত জাস্ট ডেভেলপমেন্ট চলি থাকিব। কি হ'ব যেতিয়া ইমপ্লান্টেশন হয় তেতিয়া ট্ৰফোব্লাস্টৰ পৰা এনেকা ফিংগাৰ লেগ প্ৰজেকশনছ আহে। একচুয়ালি মাদাৰ সাইড আৰু ফিটাল সাইড দুটা ফাই থাকে হা, আৰু এইটো এনেকা জাস্ট ইন্টাৰডিজিটেশনছৰ নিচিনা এনেকা লাগি যাব। ঠিক আছে, যোনটো প্ৰজেকশন ট্ৰফোব্লাস্টৰ পৰা ওলাই সেইটোক আমি কওঁ কোৰিয়নিক ভিলাই। Because actually কি হয়, there are some layers as well which is not mentioned in the NCERT, chorion, amnion, yolk sac, ঠিক আছে, allantois, তো এগুলো mentioned নাই, বাদ দিয়া। Which are surrounded by the uterine tissue and maternal blood. The chorionic villi and uterine tissue become interdigitated, this ऐसे interdigitated and jointly form the structural and functional unit of the developing fetus that is known as the placenta। ठीक है, कनेक्शन है। प्लेसेंटा কি কৰিব? অক্সিজেন দিব, নিউট্ৰিয়েন্ট দিব বাচ্চা, কার্বন ডাই অক্সাইড আৰু ওয়েস্ট বিলাক ৰিমুভ কৰিব। বাচ্চাই নিজে নোৱাৰে, বাচ্চাৰ এটা লাংস মেচুৰ হোৱা নাই, কি অক্সিজেন লৈ ললে CO2 ওলাই দিলে। বাচ্চাৰ ডাইজেস্টিভ ট্रैक्ट डेवलप हुआ नहीं, बच्चा की खाना नहीं, तो भैया प्लेसेंटा के थ्रू ही मिलेगा। वो खुद से खा नहीं सकता, वो खुद से सांस नहीं ले सकता। बच्चा पहली बार सांस कब लेता है? बाहर निकल, देखिए ना डिलीवरी एपिसोड जब पीटी मारे कांदा स्टार्ट कर। Okay, so this is the placenta is connected to the embryo through a কৈছিল না rasi like structure umbilical cord। এই ইয়াত দেখাইছে নে? এইটো দেখাইছে, এইটো এনেকা কানেকশন umbilical cord, এইটো থ্ৰু দি সব। এইটো ইম্পৰ্টেন্ট, এইটো নিটৰ কাৰণে ইম্পৰ্টেন্ট। প্লেসেন্টা কি বেসিক্যালি কি কৰে? প্লেসেন্টা works as a temporary endocrine gland। যেটা প্লেসেন্টাৰ বনিব ন,
প্লেচেণ্টা হৰমনছ ওলোৱা ষ্টাৰ্ট কৰি দিব সো গাখীৰ বনাবৰ কাৰণে প্ৰলেক্টিন হৰমন আছে অক্সিটচিন ওলাবৰ কাৰণে আছে কৰ্পাছ লুটেমে প্ৰজেষ্টৰন বনাই আছে কিন্তু প্লেচেণ্টাই কি কয় জানানে প্লেচেণ্টাই মই ৰিস্ক নলওঁ মই কিয় ডিপেন্ডেন্ট হৈ থাকিম बहुत मन এনেকা থাকে है ना कि बहुत लड़कियां ऐसा होता है लड़के भी ऐसा होता है कि अगर उसका हस्बैंड या वाइफ बहुत अमीर है बहुत लोग बोलते हैं घर में बैठता है मेरा बीवी तो कमा ही रहा है मेरा पति तो कमा ही रहा है बट मेनी ऑफ द वुमेन एंड मैन आर ऑफ द माइंडसेट कि नहीं उसको कमाने दो जितना जितना भी कमाए मुझे भी अपना कमाना है এনেকা মাইন্ডসেট থাকে না থাকে থাকে না तो ऑब्वियसली इन द सेम मैनर या तो प्लेसेंटा का कि हम भी अपना हार्मोन बनाएगा भाई हम काहे लिख लेगा तो व्हाट आर द हार्मोन्स ह्यूमन कोरियोनिक गोनेडोट्रोपिन जस्ट लाइक ग्रोथ हार्मोन ह्यूमन प्लेसेंटल लैक्टोजेन जस्ट लाइक प्रोलैक्टिन एस्ट्रोजेन प्रोजेस्टेरन এটো তো ওভারিয়ে বনায় আছিল আর লেটার স্টেজ অফ প্রেগন্যান্সি এটা হরমোন বনায় যার নাম হল রিল্যাক্সিন এটো ওভারিয়ে বনায় হ্যাঁ রিল্যাক্সিন তো রিল্যাক্সিনে কি করে যেতিয়া তোমাৰ ডেলিভারি টাইমত হবে না পেলভিক মাসলস গিটা অলপ এটো মানে তুমি অলপ পিছত গম পা পার্চুরেশনত মই কম ঠিক আছে এটা তুমি যে জানিলা চাইল্ড বাৰ্থত হেল্প কৰে ফৰ নাও ঠিক আছে HCG, HPL and relaxin are produced in women only during pregnancy. Pregnancy বাহিরে তুমি নোপোৱা এস্ট্রোজেন প্রজেস্টেরন তো ওভারিও বানায় কিন্তু এইটা হরমোন HCG সেখানে ইউরিন টেস্টত এটো বিটা HCGS হয় বিটা HCG লেভেল আমি ব্লাড টেস্ট কৰিও চাও যেতিয়া আমি একটপিক ভাবো হ'ব বাদ দিয়া in addition during pregnancy the levels of other hormones এটো বহুত ইম্পর্টেন্ট পার্ট হা বেলেগ হরমোন যোনটো ফিমেলৰ বডিত থাকে না সেইবিলাক হরমোনছৰ লেভেলো বাঢ়ি যায় কাৰণ এটা বাচ্চা ভিতৰত ডেভেলপ হৈ আছে ডাঙৰ হৈ আছে so hormones like estrogen progesterone okay cortisol prolactin thyroxine these are also increased to several folds in the maternal blood increased production কিয় হয় যাতে fetal growth টোক সাপোর্ট কৰা যায় metabolic changes বোৰ যিবিলাক হৈ আছে বডিৰ ভিতৰত তো ফিমেলৰ বডিত যদি থাইৰয়েড হৰমোনছৰ লেভেল কৰ্টিসলৰ লেভেলস আমি যদি হাই দেখা পাও এস্ট্ৰোজেন প্ৰজেস্টেরন হাই দেখা পাও it is nothing much to worry slightly high is normal কিয় বিকজ ভিতৰত এটা লাইফ সাস্টেইন কৰি আছে এটা বেবি এটা ডাঙৰ আছে এটো গ্ৰোথ এন্ড ডেভেলপমেন্টৰ কাৰণে এইবিলাক হৰমোন লাগিবই যদি ফিমেলৰ যদি থাইৰয়েডৰ প্ৰবলেম আগৰ পৰাই আছে তে বাচ্চাৰ ক্ৰেটিনিজমৰ প্ৰবলেম হ'ব পাৰে ডুৱাৰ্ফ বাচ্চা হ'ব short heighted and with retarded মানে retarded the mental health IQ কম mental retardation দেখা পাবা ঠিক আছে mentally retarded দেখা পাবা alright so immediately after implantation the inner cell mass differentiates into কৈছিলে মই into the outer layer এটো কয় actually নাম মেনশন এটো gastrulation বুলি কয় মানে কি আমি ট্রিপ্লোব্লাস্টিক এনিমেলস হয় humans including এলা animal kingdom or point class 11 মানে আমার তাত তোমার তিনটা জার্মিনাল লেয়ার থাকে ectoderm mesoderm and endoderm এই তিনটাৰ পৰা আমাৰ বডিৰ গোটেই পাৰ্টস যেনেকা তোমাৰ স্কিন হৈ গল তাছে তোমাৰ CNS ব্ৰেইনৰ ডেভেলপমেন্ট ectoderm কৰে গনেটস वगैरह mesoderm আৰু বহুত ইন্টাৰনাল অর্গানস আছে যোনটো endoderm তো বেসিক্যালি এই তিনটাৰে গোটেই বডি পার্ট বনায় ঠিক আছে এইটো বস্তু ইয়াত লিখা আছে কি দিস উইল ডিফারেন্সিয়েট ইনটু 3 লেয়ার্স ectoderm endoderm and mesoderm will appear later হা তাহলে তিনটা লেয়ার হৈ যোৱাৰ পিছত কি হ'ব these 3 layers will form all the tissues or the organs ठीक है it need to be mentioned here that the inner cell mass contains certain cells known as the stem cells which have the potency totipotency জানা না এটা সেলৰ পৰা যোনটো তুমি গোটেই ইন্ডিভিজুয়াল বনাই দিব পাৰা তো বেসিক্যালি ইনাৰ সেল মাসতে হেকিনি বস্তু থাকে তো বহুত বস্তু আমি ৰিসাৰ্চ কৰিও আছো ঠিক আছে স্টেম সেলছৰ পৰা বহুতখিনি বস্তু বনোৱা যায় আজিকালি চাইনা ৰাছিয়া কিবা কিবি অৰ্গান হাৰ্ভেষ্টিং কৰি আছে তো বহুত কথা আছে ইয়াত এনিৱেজ তো what are the major features of the embryonic development at various stages of pregnancy এইখিনি বস্তু অলপ জানিলে ভাল ঠিক আছে হিউম্যান প্ৰেগনেন্সি টো 9 মাহৰ হয় ঠিক আছে সব বস্তুখিনি জানিব নালাগে NCERT জি আছে ইমানখিনি জানিলো NCERT কৈছে the first sign of a growing fetus may be noticed by listening to the heart sound carefully through the stethoscope ঠিক আছে তো heart is the organ which develops first স্টেটো তো দেখি যায় তোমালোকে যাৰ ডক্টৰ বা ড্ৰিম we all dream of this white coat and the stethoscope okay আচ্ছা মই ক্লাसेस ললে মই হোয়াইট কোট পিন্ধি কিয় একটো আমাৰ ইনষ্টিটিউটৰ নাম চেনেলৰ নাম হোয়াইট কোট এচিভাৰ্স হয় সেকেন্ডলি মই ভাবো কি তোমালোকে যেতিয়া মোৰ ক্লাস কৰিবা 1 ঘন্টা কৰা আধা ঘন্টা কৰা 1.5 ঘন্টা কৰা I want you guys to feel not just কি তোমাৰ কনসেপচুয়াল ক্লাৰিটি হৈ যায় এট দা সেম টাইম মই বিচাৰো যে তোমালোক ইনস্পায়াৰ হৈ থাকা কি মেবি তোমালোকৰ মানে বহুতৰ এটো সপোন হয় you guys want it not just কোনবা ডক্টৰো হ'ব বিচাৰে কোনবা ডেন্টিস্টো হ'ব বিচাৰে কোনবা ধৰা নার্সিংত যাব বিচাৰে any medical related field if you want to go there you want to wear this white coat I know that right
So that is why I always make sure ki if I'm recording something for my videos, I try ji most of the time ki moi apron to lagai lou. এটা কোনো show off নহয়, just to you know just to inspire you all, nothing else, because this is one thing I love the most in the world. If I can change your mindset to something positive, and if you could achieve something and change the course of your own financial life and your family's finances, and সন্মান এটা society দেখক কিবা এটা contribution দিব পাৰা, তো সেইটো বস্তু মই বিচাৰো আৰু anyways. By the end of the second month of pregnancy, fetus develop limbs and digits. হাত ভৰি আৰু আঙুলি চাঙুলি আহি যায়. By the end of 12 weeks, এটো first trimester বুলি কয়. So 9 monthক আমি divide কৰিব পাৰো 9 month 3 3 3 3 months মানে 12 weeks, 3 plus 3 6 months হৈ গলে 24 weeks, আৰু এইটো total তোমাৰ যেতিয়া তোমাৰ approximately আৰু তোমাৰ 4 কি বুলি কয় 12 তাৰপিছত 12 12 আৰু 12 36, এটা মানে তোমাৰ ফুল জেস্টেশন ধৰি লও আৰু 9 মাহ ইকুইভ্যালেন্ট হয় না, নাম্বার অফ डेज है, ठीक है, अराउंड डेज ऑफ कल 280 डेज के आसपास है. छोड़ो वो सब, बात यह है कि इसको बोलेंगे फर्स्ट ट्राइमेस्टर, इसको बोलेंगे 24 वीक, 6 महीना होने से सेकंड ट्राइमेस्टर, 9 महीना होने से थर्ड ट्राइमेस्टर. So by the first trimester, most of the major organs are formed. Major organs boni jay. For example, the limbs and the external genitalia are well developed. The first movement jete maake je kore na bachcha lat mari se, to 5th month. ঠিক আছে 24 weeks, 24 weeks মানে 6 মাহ হৈ গল second trimester. The body is covered with fine hair, body hair আহি গল, these eyelids will separate, okay, eyelashes দেখা পাবা, eyelashes খিনি দেখা পাবা. By the end of 9 months it is ready for delivery. ठीक है, डिलीवरी के लिए तैयार. ओके, सो लास्ट टॉपिक यही है, पार्चुरेशन, चाइल्ड बर्थ, डिलीवरी एंड लैक्टेशन. অলপ বস্তু ল্যাকটেশনৰ ৰিগাৰ্ডিং পঢ়িম, ঠিক আছে. এইটো মাল্টিপল টাইমছ PYQ হয়, মাল্টিপল টাইমছ PYQ হয়. সো বহুত স্টুডেন্টছে কনসেন্ট্রেশন ব্রেক যাৰ হোৱা নাই, ওয়েল এন্ড গুড. যাৰ অলপ ব্রেকো হৈছে, মই ইহঁতক ক'ব বিচাৰো এটলিষ্ট যিকেইটা টপিকত মই ষ্টাৰ মাৰ্ক দি থৈছো ন, সেইবিলাক টপিক এটলিষ্ট ভালকে শুনিবা. বাকি পাৰ্ট যদি তুমি স্কিপো মাৰিছা, ইফাল মন গৈছে, এটলিষ্ট এক্সামত লিখি আহিব পাৰিবা, ইউ উইল বি গ্ৰেটফুল. The average duration of human pregnancy is 9 months. জানো আমি, এটা কি হয়, অক্সিটচিন হৰমনৰ ৰল আহি যায়, ঠিক আছে. তো যোনটো মায়োমেট্ৰিয়াম লেয়াৰ আছিল মই কৈছিলো ইউট্ৰাছৰ, সেইটো এতিয়া ষ্ট্ৰং কন্ট্ৰাকশনছ কৰিব, ষ্ট্ৰং কন্ট্ৰাকশনছৰ থ্ৰু দি বাচ্চাটো ওলাই আহে, যাক আমি চাইল্ড বাৰ্থ বা পাৰ্চুৰেশ্যন বুলি কওঁ. Parturition is a complex neuroendocrine mechanism. Neuro মানে nervous system involved হৈ আছে, endocrine মানে hormone involved আছে, oxytocin. Oxytocin টো hypothalamus বনাই পেলে posterior pituitary থৈ দিয়ে, আৰু during delivery এটো ওলাই আহিব, আৰু গাখীৰ ওলাৰ সময়তো oxytocin ওলাই, because it helps in milk ejection as well, and it is also the love hormone. प्यार, जो वास्तविक प्यार होता है ना, ये सब सोना बाबू वाला नहीं, ठीक है. वास्तविक प्यार जिसको बोलते हैं, जो यूजुअली एक माँ के बच्चे के प्रति होता है, हस्बैंड का वाइफ के प्रति भी होता है, लेकिन बहुत समय बाद जाके होता है, ठीक है. ये नहीं कि देख लिया प्यार हो गया, ऐसा नहीं होता है, ये सब बकवास है, ये सब मूवीज का चीज है, ठीक है. इन सब पल्लों में कभी मत पड़ना. बट दैट इज ऑल्सो बिकॉज ऑफ ऑक्सीटोसिन. Parturition is induced by a complex neuroendocrine mechanism. Signals for parturition originate from the fully developed fetus. 9 month होना पड़ेगा, और प्लेसेंटा भी fully developed है, जो थोड़ा थोड़ा कॉन्ट्रेक्शन करेगा. इसको हम लोग बोलते हैं fetal ejection reflex. थोड़ा थोड़ा कॉन्ट्रेक्शन, जब ये थोड़ा थोड़ा कॉन्ट्रेक्शन ट्रिगर होगा ना, तब ये ऑक्सीटोसिन को निकालेगा, और ऑक्सीटोसिन और ज्यादा कॉन्ट्रेक्शन कर देगा. ऑक्सीटोसिन यूट्राइन मसल को और ज्यादा कॉन्ट्रैक्ट करने देगा, मतलब स्पेसिफिकली द मायोमेट्रियम लेयर, ठीक है. द स्टिमुलेटरी रिफ्लेक्स between the uterine contraction and oxytocin secretion continues, resulting in stronger and stronger contraction. labor pain যাক আমি কওঁ, পেইন টো স্টার্ট হব, আকৌ হব, আকৌ হব, আকৌ হব. তোমালোক যেতিয়া যদি নিট ক্ৰেক কৰি মেডিকেল কলেজত যোৱা, যেতিয়া তোমালোকে অপৰচুনিটি পাবা লেবাৰ ৰুম যাবৰ কাৰণে, অবজ এণ্ড গাইনি, তেতিয়া তোমালোকে গম পাবা কিমান পেইন এটা ওমেন গো থ্ৰু ডিউৰিং দ্য লেবাৰ. ওকে, দে আৰ স্ক্ৰিমিং অল এৰাউণ্ড, কান্দা কুটা চিঞৰ বাখৰে চলি থাকে. This leads to the expulsion of baby through the birth canal, মানে cervix আৰু uterus হৈ পেলাই আহিব. Parturition কেনেকা কি হয় এইটো আমি নকওঁ এতিয়া,
soon after the infant is delivered, the placenta is expelled out of the uterus. Placenta to ulaya ha, placenta to ulaya to बहुत important, बहुत females or placenta bhitor thakiu jay, কিছুমান part থাকি যায়, তেতিয়া problem হয়. The mammary gland of the female undergo differentiation during pregnancy and starts producing milk. So bhai junto female or breast থাকে no, puberty time of enlargement হয়, development হয় প্ৰথমবাৰৰ কাৰণে, আৰু দ্বিতীয়বাৰৰ কাৰণে কেতিয়া হয়, যেতিয়া বাচ্চাটো প্ৰেগনেন্সি যেতিয়া আহে তেতিয়া, আৰু বাচ্চাটো যেতিয়া ওলাই আহে সেইটো টাইমত, মানে ডিউৰিং প্ৰেগনেন্সি পিৰিয়ড। তো মিল্ক চিল্ক বনাবৰ কাৰণে সাইজটো বাঢ়ি যায় অলপ, মিল্ক প্ৰডাকশনটো যাতে বেছিতকে বেছি এলিভেলাই থাকে। তো এই মিল্ক প্ৰডাকশন প্ৰসেসটোক আমি লেকটেশন বুলি কওঁ। লেকটেশনত মাদাৰে নতুন বেবি जो নিউবৰ্ন যোনটো আছে এইটো মিল্ক চিল্ক প্ৰভাইড কৰিব। আৰু এটা ইম্পৰ্টেন্ট বস্তু ইয়াত দিয়া আছে, যোনটো ইনিশিয়েল ডেজ অফ লেকটেশনত যোনটো মিল্ক থাকে এইটোক আমি কলস্ট্ৰাম বুলি কওঁ। এণ্ড কলস্ট্ৰাম what it does, colostrum contains भर भर के IgA antibodies। তো বাচ্চাটো কি কৰে, ইমিউনোগ্লোবিন এন্টিবডিজ হয় না, তো বাচ্চাটোক এটা ইমিউনিটি প্রভাইড করে নেচারাল ফার্স্ট ফিউ ডেজ। নট জাস্ট হিউম্যান, গরু বিলাকেও ছাগলী বিলাকেও তুমি চাবা, যেতিয়া তোমালোকে গরু ছাগলী পুহিলে দেখিবা ফার্স্ট ফিউ ডেজত একদম পুরা ডিফারেন্ট টাইপ অফ মিল্ক এটা ওলায় কলস্ট্রাম। ওকে, একদম গাঢ়া টাইপ হয়। Breastfeeding during the initial period of infant growth is recommended by doctors for bringing up a healthy baby. Yes, I will also recommend 2 साल तक तो पिलाना चाहिए, एटलीस्ट 1.5 साल तक तो पिलाओ, ठीक है, उसके बाद छुड़वाओ। সেইকাৰণে গ্যাপিং বিটুইন দ্য চিলড্ৰেন ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। আমি নেক্সট চেপ্টাৰত এইটোৱে পঢ়িম এবাউট কন্ট্ৰাসেপশ্যনছ, ৰাইট? সো উইথ দিস উই আৰ ডান উইথ হিউম্যান ৰিপ্ৰডাকশ্যন। তো গ্যাপিং বিটুইন দ্য চিলড্ৰেন ইজ ভেৰি ইম্পৰ্টেণ্ট, বিকজ চোৱা যদি 1 বছৰৰ ভিতৰত আকৌ এবাৰ প্ৰেগনেন্সি আহি যায়, মাকৰ শিফ্ট হৈ যাব, হয়তো বাচ্চাক ভালকে গাখীৰ চাখীৰ খুৱাব নোৱাৰিব, তাৰ ওভাৰঅল ডেভেলপমেন্ট ভাল নহ'ব। তো এই চেপ্টাৰত আমি পঢ়িলো যে কেনেকা প্ৰেগনেন্সি হয়, ওকে, কি কি ইভেন্টস আছে, বাচ্চাটো পুরা স্পার্ম বনাৰ পৰা, ওভাম বনাৰ পৰা, ফিউজনৰ পৰা, ইমপ্লান্টেশনৰ পৰা, এভৰিথিং আপ টু পাৰ্চুৰেশন এণ্ড লেকটেশন আমি পঢ়িলো। এটা কোয়েশ্চন এৰাইজেস কি স্যার, if a couple is sexually active and they don't want to have a baby, they don't want to have a baby, they want to they want, so what are the options available? ফার্স্টলি এইটো কথা কি কেনেকা এইটো বস্তু পসিবল, বিয়া পাতি পেলে বহুতে ডিসাইড কৰে না কি 2 বছৰ উই আর নট প্ল্যানিং কিডস, উই ওয়ান্ট টু travel, we want to earn more money, we want to enjoy our life. So what all options do you have for those kind of people? And secondly, there are certain people who they want a baby but they can't because of various reasons, যোনটোক আমি ইনফার্টিলিটি বুলি কওঁ। তো এই দুটা বস্তু আমি নেক্সট এপিসোড মানে নেক্সট চেপ্টাৰত আমি ডিল কৰিম। আই হোপ তোমালোকে যোনকেইটা ষ্টুডেণ্টে যদি 10 জন 15 জন 20 জন ষ্টুডেণ্টে যদি লাষ্টৰলৈকে চাইছে, আই উইল বি ভেৰি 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 হেপী। এণ্ড আই এম প্ৰিটি চিয়ৰ যদি তুমি ইমানখিনি চাই যোৱা, তোমাৰ পৰহি দিনা এক্সাম হলত তুমি লিখি আহিব পাৰিবা। ইউ ডোন্ট নীড এনিথিং এলছ, फॉरगेट योर नोट्स, फॉरगेट एवरीथिंग, एनसीईआरटी तो मैंने कवर कर ही दिया है, लिख के तो आ पाओगे इतना तो मैं गारंटी दे रहा हूँ, बस डायग्राम प्रैक्टिस कर लेना, ठीक है? तो सी यू अगेन वेरी वेरी सून with the next chapter, the reproductive health.